নমস্কার মই কুমুদ দাস এই বিশেষ অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছো আৰু খুব প্ৰভাত জনাইছো ইতিমধ্যে আপোনালোকে গম পাইছে যে বিটিসি নিৰ্বাচনৰ সরকার গঠনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু তাৰ মাজত এতিয়া 17 ডিসেম্বৰত অনুষ্ঠিত হ'ব TRUSTWORTHY সংহিত পৰিষদৰ নিৰ্বাচন বহুতে কৈছে যে এই বিটিআৰ নিৰ্বাচন সেমিফাইনাল 2020 আৰু বহুতে কৈছে যে এই নিৰ্বাচনী প্ৰেক্ষাপটত বহু কথাই পোহৰলৈ আহিছে বহুকেইটা সমীকৰণে ক্ৰিয়া কৰিছে এই নিৰ্বাচনী প্ৰেক্ষাপটত বিপিএফ বিজেপিৰ মিত্ৰতাৰ প্ৰসংগ আহিছে আৰু বিজেপি ইউপিপিএলৰ নতুন মিত্ৰ জিএছপি আহিছে নতুনকৈ মিত্ৰ হিচাপে কংগ্ৰেছ এআইডিএফে হোচনীয়ভাৱে ব্যৰ্থতা প্ৰদৰ্শন কৰিছে বিটিআৰ নিৰ্বাচনত এই সকলো দিশ সামৰি আমি আপোনালোকক আভাস দিবলৈ চেষ্টা কৰিম 2021ৰ আসলতে ফাইনাল কি হবলৈ গৈ আছে আৰু নতুন মিত্ৰৰ সন্ধান বা সমীকৰণ কি হ'ব আগন্তুক সময়ছোৱাত আমি স্বাগতম জনাইছো ষ্টুডিঅত উপস্থিত আছে বিজেপিৰ জ্যেষ্ঠ নেতা মুখপাত্ৰ সুভাষ দত্ত স্বাগতম জনাইছো আপোনাক আমাৰ লগত এই আলোচনাত কিছু সময় পিছতে সংযুক্ত হ'ব আন দুগৰাকী অতিথি কংগ্ৰেছ আৰু এআইডিএফৰ জহিৰুল ইছলাম আৰু অভিজিৎ মজুমদাৰ আমি সুভাষ দত্ত এতিয়া হোটেল লিলি ক্ষমতাৰ অভিকেন্দ্ৰ হৈ আছে বহুতে কৈছে যে নিষিদ্ধ নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে এতিয়াও কিবা হাল সলনিৰ ইংগিত বা হাল সলনিৰ সম্ভাৱনা আছে নেকি যে চৰকাৰৰ ক্ষেত্ৰত কিবা পৰিৱৰ্তন বা কিবা ধৰণৰ তেনেকুৱা এটা ইকুৱেশ্যন সলনি হোৱাৰ সম্ভাৱনা আছে নেকি হোটেল লিলিৰ যিটো তৎপৰতা নাই এটা কথা চাওক যে ভাৰতীয় জনতা পাৰ্টীৰ 9 জন আমাৰ ইপিপিএলৰ হৈ গ'ল 12 জন 21 জন আৰু 1 জন হৈ গ'ল আমাৰ জিএছপিৰ আমাৰ 22 জন ইতিমধ্যে আমাৰ আছেই আৰু আমাৰ 22 জন আমাৰ যি মেম্বাৰ এই 22 জন মেম্বাৰ ইতিমধ্যে ৰাজ্যপাল ডাঙৰীয়াৰ ওচৰত তেখেতসকলৰ লিখিত পত্ৰ যোৱাকালি ৰাজ্যপালৰ কাৰ্যালয়ত এইটো প্ৰদান কৰা হৈছে আৰু দল হিচাপে ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি আমাৰ ইউ পি পি এলৰ সভাপতি আৰু জি এছ পিৰ সভাপতি আমাৰ নৱহৰণীয়া হয় তিনিওজনে 3খন পত্ৰ ইতিমধ্যে ৰাজ্যপালৰ ৰাজ্যপাল মহোদয়ৰ কাৰ্যালয়ত ইতিমধ্যে দিছে আৰু ৰাজ্যপালৰ কাৰ্যালয়ৰ পৰা এটা আমাৰ ৰাজভৱনৰ পৰা এটা গ্ৰীণ ছিগনেল পোৱাৰ পিছত এতিয়া আমাৰ অহাকালিলৈ শপত গ্ৰহণৰ কাৰণে গোটেইখিনি প্ৰস্তুতি সম্পূৰ্ণ কৰা হৈছে আৰু এটা ভাল খবৰ আছে যে হয়তো 2-1 জন আমাৰ আৰু নিৰ্বাচিত সদস্যই আমাৰ এই মিত্ৰজোঁটত তেখেতসকলে লগ লাগি কাম কৰাৰ কথা কৈছে কাৰণ তেখেতসকলে শাসক পক্ষত থাকি ৰাইজক সেৱা কৰাৰ ইচ্ছা প্ৰকাশ কৰিছে গতিকে এই ধৰণৰ ডেভেলপমেণ্টো কিছু আছে কিন্তু সেইটো বৰ ভাল লক্ষণ বুলি ক'ব নোৱাৰি তেখেত আমাকতো দৰকাৰ নাই তথাপিতো তেখেতসকলে কৈছে যে আমি আপোনালোকক সহযোগ কৰিম এতিয়া সহযোগ কৰিম বুলি ক'লে তাত দুটা মিনিং হয় তেখেতসকলে আমাৰ লগত চৰকাৰী পক্ষত অৱস্থান কৰিব আৰু তেখেতসকলে ৰাইজক সেৱা কৰাৰ কাৰণে এটা সুযোগ এটা তেখেতসকলে বিচাৰিছে গতিকে সমীকৰণ সলনি হোৱাৰ সম্ভাৱনা নাই সাৱধানতা অৱলম্বন কৰিছে কাৰণ বিপিএফৰ ফালৰ পৰা বাৰে বাৰে কোৱা হৈছে যে তেওঁলোকৰ আৰু কিছু এম চি এলে আমালৈ আহিব নেকি সেই ধৰণৰ এটা শংকা বিজেপি বা ইউ পি পি এলৰ মনত এই মুহূৰ্তত হ'ব পাৰে এইটো ৰাজনৈতিক যিকোনো দলেই যিকোনো ৰাজনৈতিক দলেই এই এনেকুৱা ধৰণৰ যেতিয়া মানে নাম্বাৰটো অলপ চেনচিটিভ হৈ থাকে সেই সময়ত সাৱধানতা অৱলম্বন কৰিব লগা হয় স্বাভাৱিক এইটো এটা স্বাভাৱিক এটা হেৰি আৰু যিটো এইটো এটা সৰ্বসাধাৰণ এটা ৰাজনৈতিক পৰিঘটনা গতিকে এইটো বেলেগ ধৰণে ভাবিব নালাগে কাৰণ অহাকালিলৈ আমাৰ মুখ্য কাৰ্যবাহী শপত গ্ৰহণ কৰিব আৰু শপত গ্ৰহণৰ অনুষ্ঠানত আমাৰ যথেষ্ট সংখ্যক আমাৰ জ্যেষ্ঠ নেতাই অংশগ্ৰহণ কৰিব আৰু ইতিমধ্যে আমাৰ ইউ পি পি এল দল আৰু ভাৰতীয় জনতা পাৰ্টীৰ ফালৰ পৰা হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক এই গোটেই চৰকাৰখন চলাই নিয়াৰ ক্ষেত্ৰত সহযোগ কৰিবৰ কাৰণে আহ্বান জনোৱা হৈছে আৰু হাগ্ৰামা মহিলাৰী ডাঙৰীয়া যিহেতু নেকি আমাৰ মিত্ৰজোঁটত এতিয়াও আছে ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটত গতিকে আমাৰ অসম চৰকাৰ তেওঁলোকৰ 3জন মন্ত্ৰী আছে গতিকে আমাৰ এই মিত্ৰজোঁটটো আমাৰ অব্যাহত থাকিব ঠিক আছে আমাৰ দুগৰাকী অতিথি মই স্বাগতম জনাইছোঁ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা মুখপাত্ৰ অভিজিৎ মজুমদাৰ ডাঙৰীয়া আৰু আমাৰ লগত উপস্থিত আছে জহিৰুল ইছলাম স্বাগতম জনাইছোঁ এ আই ডি এফৰ মুখপাত্ৰ জহিৰুল ইছলাম এতিয়া আমাৰ সুভাষ দত্তই স্পষ্টভাৱে ক'লে যে হাগ্ৰামা মহিলাৰী দল বি পি এফৰ লগত আমাৰ মিত্ৰতা অব্যাহত আছে আৰু আনপিনে পৰিষদত ইউ পি পি এলৰ সৈতে মিত্ৰতা হৈছে এই ক্ষেত্ৰত বহুতৰ মাজত কোৱা মেলা মই স্পষ্টকৈয়ে কৈছোঁ যে বি পি এফে ক'ৰবাত কোনোবাখিনিত বিজেপিয়ে বি পি এফৰ ক্ষেত্ৰত অলপ বৈষম্যৰ আচৰণ কৰিলে নেকি বা মই শব্দটো ক'বলৈ ভাল পোৱা নাই গাদ্দাৰী কৰিলে নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন বা এনেকুৱা ধৰণৰ চৰ্চা বিভিন্ন মহলত উত্থাপিত হৈছে আপুনি পুনতেই এই মিত্ৰতাৰ যিটো ছবি পৰিষদত ইউ পি পি এলৰ সৈতে মিত্ৰতা জি এছ পিৰ সৈতে মিত্ৰতা আৰু ৰাজ্যিক পৰ্যায়ত বি পি এফৰ সৈতে মিত্ৰতা বিজেপিৰ
এই বিষয়টোৱে বিজেপিক সমালোচনাৰ তুলাচনীত বহুতেই তুলিছে আপুনি কি কয় নিশ্চিতভাৱে প্ৰথম মই এটা কথা কৈ লওঁ সেইটো হ'ল এই নিৰ্বাচনত আমিও প্ৰতিনিধিত্ব কৰিছিলোঁ কংগ্ৰেছ আৰু AIUDFএ তাত মিত্ৰজোঁটৰ প্ৰতিনিধিত্ব কৰিছিলোঁ আৰু জনতাই যিটো ৰায় দিছে সেইটো আমি স্বীকাৰ কৰিছোঁ তাক আমি সন্মান কৰিছোঁ আমি তাত পৰাজয় বৰণ কৰিছোঁ আৰু সেই পৰাজয় আমি স্বীকাৰ কৰি লৈছোঁ আৰু তাৰ কিহৰ কাৰণে পৰাজয় বৰণ কৰিলোঁ সেইখিনি আমাৰ এতিয়া এনালাইচিছ হ'ব তাৰ খুটিনাটি কোনখিনিত আমাৰ ভুল হ'ল বা কেনেকৈ আমি তাত পৰাজয় বৰণ কৰিলোঁ এই গোটেই কথাবোৰ এতিয়া আমাৰ খুব সোনকালে আমাৰ পৰ্যালোচনা কৰা হ'ব দুই নম্বৰ কথা আগ্ৰামা মহিলাৰী ডাঙৰীয়াই যদি আপুনি চাব যায় এই মুহূৰ্তত BTCত লাৰ্জেষ্ট পাৰ্টি হ'ল ইলেক্টেড পাৰ্টি হ'ল আগ্ৰামা মহিলাৰী আৰু সেই হিচাপে ৰাজ্যপাল মহোদয়ে আগ্ৰামা মহিলাৰী চৰকাৰ গঠনৰ কৰিবৰ কাৰণে আমন্ত্ৰণ জনাব লাগে বাকী তেখেতৰ যদি তেখেতে নোৱাৰে তেতিয়াহ'লে আৰু যদি কোনোবা এলাই আছে তেওঁলোকক অফাৰ কৰিব লাগে এতিয়া কথাটো হ'ল আগ্ৰামা মহিলাৰী এটা কথা আপুনি মনত ৰাখিব দেই বিজেপি চৰকাৰখনে আপুনি কোৱাৰ দৰে আগ্ৰামা মহিলাৰীৰ লগত বিশ্বাসঘাতকতা কৰিছে নেকি নহয় প্ৰশ্নবোধকটো উঠাই দিব লাগে এক প্ৰকাৰ বিশ্বাসঘাতকতা কৰিছে কাৰণ যিটো সময়ত আপুনি চাব যিটো সময়ত বিজেপি চৰকাৰখন আজিৰ পৰা ঠিক এবছৰ আগত এই ডিচেম্বৰ মাহ চলি আছে যোৱা ডিচেম্বৰ মাহত যেতিয়া এই বিজেপি চৰকাৰখন প্ৰচণ্ড প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলে ৰাইজৰ যেতিয়া প্ৰচণ্ড প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলে AJP তাৰ পৰা ওলাই গৈছিলে সেই সময়ত কিন্তু আগ্ৰামা মহিলাৰীয়ে সেই সংকটৰ সময়ত মই নকওঁ যে সেই সময়ৰ সময়খিনিত কিয় ওলাই আহিব লগা হৈছিলে সেইটো গোটেই অসমৰ মানে ৰাইজে জানে কিন্তু সেই বিজেপিৰ সেই সংকটৰ সময়ত আগ্ৰামা মহিলাৰীয়ে কিন্তু বিজেপিক এক প্ৰকাৰ এখন ঢালৰ দৰে থিয় হৈ বিজেপিক সহায় কৰিছিলে এই কথাটো বিজেপিয়ে পাহৰি যাব নালাগে দুই নম্বৰ কথা যেতিয়া ৰাষ্ট্ৰীয় পৰ্যায়ৰ ৰাজ্যিক পৰ্যায়ত এটা দলৰ লগত এলায়েন্স চলি থাকে আৰু পৰিষদে যিহেতু BJP-UPPL দলটোৰ অস্তিত্বই হ'ল এটা পৰিষদীয় হেৰি এলেকাৰ ভিতৰত গতিকে তেনেকুৱা এটা সৰু দলৰ লগত মিত্ৰতা কৰি আৰু সেই দলৰ চৰকাৰ 2021 চনৰ চৰকাৰ গঠনৰ যিটো ভূমিকা চৰি 2016 চনৰ চৰকাৰ গঠনৰ যিটো ভূমিকা 2019 চনৰ ডিচেম্বৰ মাহৰ যিটো চৰকাৰৰ প্ৰতি প্ৰত্যাহ্বান আৰু চৰকাৰৰ সততে আহি থকা প্ৰত্যাহ্বানবোৰ এই সৰু আঞ্চলিক দলটোই যি হিচাপে এই BJP চৰকাৰখনক ঢাল হিচাপে ব্যৱহাৰ কৰি ঢাল হিচাপে থিয় দি পেলাই এওঁলোকক সহায় কৰিছিল আজিৰ যেতিয়া নেকি এই পৰিষদীয় নিৰ্বাচনৰ আগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ লগত যিটো BJP বিশ্বাসঘাতকতা কৰিলে এইটো একচুৱেলি এটা সৰু দলক এটা ৰাষ্ট্ৰীয় দলে ইমান ডাঙৰ বিশ্বাসঘাতকতা কৰিব নালাগে দুই নম্বৰ কথা প্ৰমোদ বড়ো ডাঙৰীয়াৰ লগত BJPৰ মিত্ৰতা এতিয়া হৈছে আপুনি চাব দে প্ৰমোদ বড়ো ডাঙৰীয়াৰ কি বুলি কয় আসন হ'ল আগ্ৰামাতকৈ বহুখিনি তলত আৰু এইজন কি বোলে হীৰা হৰণীয়া ডাঙৰীয়া যি আজি BJPয়ে কৈ আছে যে তাত বড়ো আৰু অবড়ো যিটো কনচেপ্ট সেই কনচেপ্টটোক নিষেধ কৰিবৰ কাৰণে আমি তাত আপ্ৰাণ প্ৰচেষ্টা কৰিম কিন্তু বড়ো আৰু অবড়োৰ কনচেপ্টটো তাত আনিছিল কোনে হীৰা হৰণীয়া ডাঙৰীয়াই আৰু সেইজন হীৰা হৰণীয়া ডাঙৰীয়াক লগত লৈ এতিয়া চৰকাৰ গঠন এতিয়া UPPL যিটো দল আগ্ৰামাতকৈ কম তেওঁলোকৰ এলায়েন্স পাৰ্টনাৰ যিটো আগ্ৰামা মহিলাৰী BPF দল তাতকৈও বহু সংখ্যক কম আসন পাইছে UPPLএ তেনেক্ষেত্ৰত আগ্ৰামা মহিলাৰীৰ লগত এইটো চূড়ান্ত বিশ্বাসঘাতকতাই নহয় চূড়ান্ত অন্যায় হৈছে আৰু সেই কথাটো আগ্ৰামা মহিলাৰীও স্বীকাৰ কৰিছে আৰু আগ্ৰামা মহিলাৰীয়ে যোৱাকালি এটা ষ্টেটমেণ্ট দিছে যে এই ষ্টেটমেণ্টত কৈছে যে আমি UPPLৰ লগত যোগাযোগ কৰি আছোঁ আৰু কংগ্ৰেছৰ এজন আহিব যদি UPPLৰ লগত যোগাযোগ কৰিছে মই নকওঁ যে UPPLৰ কোনোবা লৈ আহক মই সেই কথাটো মই সমৰ্থন নকৰোঁ কিন্তু নীতিগতভাৱে যেতিয়া নেকি চৰকাৰ এখনৰ এলাই পাৰ্টনাৰ আগ্ৰামা মহিলাৰী থাকে গতিকে নীতিগতভাৱে তাত চৰকাৰখন গঠন কৰিব পৰা কেপাচিটি আছে আৰু সেই সময়ত যোৱাকালি আমি আগ্ৰামা মহিলাৰী ডাঙৰীৰ ষ্টেটমেণ্ট চালোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীৰ ষ্টেটমেণ্ট চালোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সোধা হ'ল যে আপুনি নিৰ্বাচনৰ সময়ত যিবোৰ কথা কৈছিলে সেই কথাবোৰ কাৰ্যকৰী হ'বনে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ক'লে যে নাই এইবোৰ ইলেকশ্যন অৰিয়েণ্টেড কথা তাৰমানে কি নেতাবোৰে জনসাধাৰণক প্ৰলোভন দিবৰ কাৰণে জনসাধাৰণক এক প্ৰকাৰ মই যদি কওঁ মূৰ্খ সজাবৰ কাৰণে নিৰ্বাচনী সেই সভা সমিতিবোৰত বিভিন্ন ধৰণে এই কথাবোৰ কয় নেকি যে অমুকক দুৰ্নীতিৰ কাৰণে জেলত ভৰোৱা হ'ব তমুকক জেলত ভৰোৱা হ'ব তমুকক আমি এইটো কৰিম এই কথাবোৰ অকল ভোট লাভৰ কাৰণে কৰা হয় নেকি জেৰেল ঠিক আছে ভোট লাভৰ কাৰণে কৰা হয় নেকি অভিজিৎ ডাঙৰীয়া মই আপোনাক স্বাগতম জনাইছোঁ এতিয়া প্ৰশ্নটো হ'ল কংগ্ৰেছৰো বেয়া হৈছে নিশ্চিতভাৱে এখন আসন লাভ কৰিছে কোনোবাই ক'ব পাৰে যে আমাৰ ভাল হ'ল কোনোবাই ক'ব পাৰে কিন্তু এইখিনি সময়ত যিটো মিত্ৰতাৰ ৰাজনীতি সেই মিত্ৰতাৰ ৰাজনীতিটোৱে আপোনালোকে AIUDFৰ লগত মিত্ৰতা কৰিছে কিন্তু BJP-BPFৰ মিত্ৰতা বা BJP-UPPLৰ মিত্ৰতাক লৈ বহু কথা এতিয়া চৰ্চিত হৈছে যে BJPৰ ফালৰ পৰা BPFৰ ক্ষেত্ৰত বিশ্বাসঘাতকতা কৰা হ'ল নেকি ছাৰ কংগ্ৰেছ কেতিয়া মিৰ্জাফৰ নীতি গ্ৰহণ নকৰে কিন্তু BJP যে মিৰ্জাফৰ এইটো গোটেই ভাৰতবৰ্ষে গম পালে কিয়না আপনি যদি চাই শিবসেনার লগতো তেনেকুৱা বিচ্ছে কৰিছে তার আগতে বিহার ইলেকশনে আগর বিহার ইলেকশনে নীতিশ কুমারের লগত তেনেকুৱা কৰিছে তার পিছত আপনার আকালি দলের লগত তেনেকুৱা কৰিছে তো BJP
এটা ডিগ্রি অলরেডি হয়ে গেল অল ওভার ইন্ডিয়া রাজ্যের তাতে রাজ্যে গম পালে যে বিজেপি লাহে লাহে হরু হরু যে সকল শক্তি আছে তাত যেতিয়া তার কাম সিদ্ধ হব লগে লগে তার পিতৃ করিব আর এতিয়া পালা হল এজিপির এজিপি যদি এতিয়া শিক্ষা না পায় নেক্সট ইলেকশনের পিছত মই ভাবু যে বিজেপি সরকার গঠন নকরে কিন্তু তথাপি মই কলো যে এজিপির লগত এতিয়াই এজিপি সাবধান হব লাগে আগতেও সাবধান হব লাগিছিলে হওয়া নাই এজিপির লগতে এটু বিশ্বাসঘাতকতা করিব এটু একদম খাটাং আর হয় কংগ্রেসের নিশ্চিতভাবে যে রাইজ কংগ্রেসে গ্রহণ করা নাই বিটিপির রাইজ গ্রহণ করা নাই এটু মানিব লাগিব মই ভাবু যে জেরুল যেনেকা কলে যে আমার আত্মসমালোচনা করে আমার নিজের ভিতরে এটা চাব লাগিব কোনটো ফলে কি হল কিন্তু মই একটা কথা আপনার কই আসু যে বিটিআর তাতে যে সকল শিল্প কক বা আমার তাপবিদ্যুৎ কেন্দ্র কক এনটিপিসি এসিবির বঙ্গাইগাঁও তাপবিদ্যুৎ কেন্দ্র যি সরু সরু শিল্প আর ডাঙর শিল্প গঠিত হয়েছিল গোটে গোটা কংগ্রেসের আমলেই হল আর এই কারণে আমার কংগ্রেসের হয়তো রাইজের কাছে বুঝাব পারা নাই বা তেনেকুয়া প্রচার হওয়া নাই বা সংগঠন হওয়া নাই এটু কারণে নিশ্চিতভাবে কংগ্রেসক প্রত্যাখ্যান করেছে বিটিআরএসর রাইজে ঠিক আছে মজুমদার ডাঙরি আপনার সঙ্গে কথা পাতিম সুভাষ দত্ত আপনি উত্তর দিব আমি সরু একটা বিরতিলে যাম বিরতির পিছত আমি উত্তর লম সচাকয়ে বিজেপি আজির তারিখত বিশ্বাসঘাতক বলে বিজেপি কব পারি নাকি সুভাষ দত্ত পনপটিয়া প্রশ্নের উত্তর দিব সরু একটা বিরতির পিছত আপনাদের চাই আছে DY365 মিড মর্নিং আর আজ আমি কথা পাতিছো বিটিসির সরকার গঠনের প্রক্রিয়া আর তার মাজত বিজেপির বিরুদ্ধে কিছু গুরুত্বপূর্ণ অভিযোগ উত্থাপিত হয়েছে আমার স্টুডিওত তিনগী অতিথি উপস্থিত আছে AIUDFর জাহিরুল ইসলাম বিজেপির সুভাষ দত্ত আর কংগ্রেসের অভিজিৎ মজুমদার সুভাষ দত্ত ডাঙরিয়া বিজেপিয়ে বিশ্বাসঘাতকতা করলে নাকি BPFক সেই প্রশ্নটা উত্থাপিত হয়েছে মানে দুটা পার্টত উত্তর দিও আমি ভারতীয় জনতা পার্টিয়ে কিয় নির্বাচন খেলিলো প্রথম কথাটা হল যে 2019 সনের যে লোকসভা নির্বাচন এই নির্বাচনত BPF দলক আমার কুকুরাঝার আসনখন এৰি দিয়া হৈছিল আর কুকুরাঝার লোকসভা সমষ্টিৰ নির্বাচনের ফলাফল দেখিলো তাত BPFৰ প্ৰাৰ্থীজনে লিড কৰিবলৈ সক্ষম হল হৰভোগ আৰু ভৱানীপুৰত যত ভাৰতীয় জনতা পাৰ্টিৰ সংগঠন আছে যিবিলাক ঠাইত ভাৰতীয় জনতা পাৰ্টিৰ সংগঠন দুৰ্বল সেই ঠাইত BPFৰ প্ৰাৰ্থীগৰাকীয়ে ভোট লাভ কৰিবলৈ সক্ষম নহল বা তেখেতে লিড কৰিব নোৱাৰিলে তেতিয়া আমি গম পাইছিলোঁ যে BPFৰ বিৰুদ্ধে পচন্দ এক তাতে এণ্টি ইনকামবেঞ্চি আছে ঢৌ আছে পচন্দ এটা প্ৰতিষ্ঠান বিৰোধী ঢৌ আছে আৰু এই ঢৌটো আমি উপলব্ধি কৰিছোঁ তার পরবর্তী সময় যেটা বিটিআর চুক্তিখন যেটা স্বাক্ষরিত হয়েছে একটা নতুন প্রজন্মর নেতৃত্ব প্রমোদ বড়ো ডাঙরিয়ার নেতৃত্ব আর যিমানখিনি তাতে বিদ্রোহী সংগঠন আসলে সকলে যে নাকি আলোচনা আহিলে অহার পিছত বিটিআর চুক্তিখন যেটা হল বিটিআর চুক্তির পিছত যেটা কুকুরাঝার প্রধানমন্ত্রী ডাঙরিয়ায় জনতা সম্বোধন করলে স্বাভাবিকতে তার রাজনৈতিক পরিবেশ সলনি হয়েছে আর একটা কথা দেখা গেল যে বড়োফা উপেন্দ্রনাথ বর্মর যে সপন আছিল যে শক্তিশালী বড়ো জাতি গঠনের যেটা সপন বিশেষকে ভারতবর্ষর বুকুত বড়োসকলক এক শক্তিশালী জাতিরূপে প্রতিষ্ঠা করা যেটা তেখেতর সপন এই সপন পূরণ করার ক্ষেত্রে হাগ্রামা মহিলারী ডাঙরিয়া চূড়ান্তভাবে ব্যর্থ হল আর ভারতীয় জনতা পার্টির দৃষ্টিভঙ্গিত এনেকুৱা আমার কার্বি আংলং স্বায়ত্তশাসিত পরিষদত আমার নেতৃত্ব আছে উত্তর কাছাৰত আমার আছে মিচিং স্বায়ত্তশাসিত পরিষদ তিওয়া আমার দেউরী সোণাল কছাৰী ৰাভা পরিষদতো আমার প্রতিনিধি আছে গতিকে বড়ো জনগোষ্ঠীর পর আমার ভারতীয় জনতা পার্টিক নেতৃত্ব দিয়ার কারণে কোনো নেতৃত্ব ওলাই অহা নাছিল গতিকে পার্টির একটা লক্ষ্য হল যে আমি বড়ো জনগোষ্ঠীর ফালৰ ভারতীয় জনতা পার্টিক নেতৃত্ব দিবর কারণে আমি এক নেতৃত্ব সৃষ্টি করব লাগে কারণ যেহেতু নাকি বিভিন্ন জাতি জনগোষ্ঠী ভাষা ভাষী ধর্মাবলম্বী রাইজর সমন্বয়ত এই ভারতীয় জনতা পার্টি আর সেই উদ্দেশ্যে ভারতীয় জনতা পার্টিয়ে দলের সংগঠন শক্তিশালী করার ক্ষেত্রে গুরুত্ব দিলে 540,000 সদস্য ভর্তি করব কারণে সক্ষম হল আর আমি এই নির্বাচনত আমি সেইকারণে প্রতিদ্বন্দ্বিতা করলো আর আমার প্রতিদ্বন্দ্বিতা করাতো আমার এটা স্থানীয় নির্বাচন আমি পঞ্চায়েত নির্বাচনতো আমি এককভাবে প্রতিদ্বন্দ্বিতা করছো আর এই নির্বাচনতো আমি এককভাবে প্রতিদ্বন্দ্বিতা করছো এটা প্রতারণার কথাটা যেটা আপনি কইছে যে সব মিত্রতার ধর্ম ভারতীয় জনতা পার্টিয়ে যিমান সুন্দরভাবে পালন করে অন্য দলের ক্ষেত্রে এটু নাই আজি কংগ্রেসের নেতাজনে আমার সমালোচনা করেছে কিন্তু কংগ্রেসের মিত্রতার ধর্ম আর ভারতীয় জনতা পার্টির মিত্রতার ধর্মের মাজত আকাশ পাতাল পার্থক্য আছে আমি মিত্র দলবিলাকক যে ধরনের সম্মান দিব লাগে আমি জানো এটা কথাটা চাব যে হাগ্রামা মহিলারী ডাঙরিয়ায় মাঝে মাঝে কয় হুইজ রঞ্জিত দাস কয় মাঝে মাঝে কয়
Ranjit Das Dangoria hoise Bharatiya Janata Party-r sabhapati, Akhom Pradesh-r sabhapati. Jitu dolor logot, jitu big brother, BJP Akhomot big brother. The big brother political party-tur logot, jar logot apunar mitrota ase. Sabhapati janok jodi who is Ranjit Das boli koy. To sabhikata amar nisina karjokorta monot etu aghat lage noy. Amar Bharatiya Janata Party protijon karjokorta monot ei kotha bilake aghat lagise. আৰু এটো আসলতে হাগামা মহিলাৰ ডাঙৰিয়াৰ ক্ষমতা ইমান মূৰত ধৰিলে হে সময় তেখেতে এই ধৰণৰ কথা-বতৰা বিলাক কোৱাৰ যোগেদি এই কথাটো প্ৰমাণ কৰিলে যে তেখেতে মিত্ৰতাৰ যেটো ধৰ্ম মিত্ৰতা ধৰ্ম বিলাক পাহৰি গৈছে আজি ৰঞ্জিত দাস ডাঙৰিয়া আমাৰ দলৰ নেতা দলৰ তেনেকুৱা পৰিবেশ আপুনি কব খোজে তেনেকুৱা পৰিবেশ বিপিএফ সৃষ্টি কৰি সৃষ্টি কৰিছে আৰু এটা মই কৈছো যে সভাপতি ডাঙৰিয়া হৈছে আমাৰ দলৰ মুৰব্বী মাননীয় মুখ্যমন্ত্ৰী ডাঙৰিয়া হৈছে চৰকাৰৰ মুৰব্বী গতিকে তেখেতসকল চৰকাৰৰ লগত আছে চৰকাৰৰ মুৰব্বী হিচাপে মুখ্যমন্ত্ৰী ডাঙৰিয়াক তেখেতে ঠিকে সন্মান কৰে আমি ধন্যবাদ জনাও কিন্তু যিটো দলৰ লগত মিত্ৰতা আছে দলটোৰ সভাপতিজনক লগত যিটো সৌজন্যতামূলক যিটো আচৰণ সেই আচৰণটো তেখেতে পাহৰি গ'ল আৰু দ্বিতীয়তে আপুনি চাব যে আমি যোৱাবাৰ যেতিয়া আমাৰ 2016 চনত যেতিয়া মিত্ৰতা হৈছিলে কথা পতাবলৈ আমি কোৱা নাছিলোঁ আজি কৈ দিছোঁ আপোনালোকে প্ৰতাৰণা বিজেপিয়ে কৰিছে নেকি বুলি কোৱাৰ কাৰণে ৰঞ্জিত দাস ডাঙৰীয়া সভাপতি আমাৰ ৰাজ্যিক সভাপতি ডাঙৰীয়াৰ সমষ্টিত তেখেতসকলে দামী কেণ্ডিডেট ওলাইছে যোৱাবাৰ দ্বিতীয়তে আমাৰ ভৱানীপুৰ সমষ্টিটোত তেখেতসকলে আমার প্রার্থীজনক হরুয়াইছে মনোজ বড়ুয়া ডাঙরিয়া জাতীয়তাবাদী যুব ছাত্র পরিষদের সভাপতি হিসাবে তখেতে ইয়াত যোগদান করেছিল আর মনোজ বড়ুয়া ডাঙরিয়া হরুয়াইছে রঙিয়া সমষ্টিও তখেতকলে চেষ্টা করেছে কিন্তু রঙিয়া সমষ্টিত আমার গণভিত্তি যথেষ্ট শক্তিশালী কারণে আমাকে এটা করব পড়া নাই গতি বিপিএফর ফলের আমাক এনেকে ধরনের কিছু ঘটনা যাওয়াখিন সময় ঘটাইছে তৎসত্ত্বেও কিন্তু ভারতীয় জনতা পার্টিয়ে তেখেতসকলক আমি কোকৰাঝাৰ আসনখন যেতিয়া এৰি দিছোঁ সেই একে সৰ্বভূ সমষ্টিত বিপিএফৰ প্ৰাৰ্থীজনক আমাৰ কাৰ্যকৰ্তাসকলে জিকোৱাৰ কাৰণে সহায় কৰিছে সেই ভৱানীপুৰ সমষ্টিত আমাৰ কাৰ্যকৰ্তাসকলে বিপিএফৰ প্ৰাৰ্থীজনক লিড দিয়াত সহায় কৰিছে কিন্তু তেখেতসকলে মিত্ৰতা ধৰ্মটো পালন কৰা নাই দ্বিতীয় কথাটো হৈছে যে বিজেপিৰ চৰকাৰ তেওঁলোকৰ তিনিজন মন্ত্ৰী আছে তিনিজন মন্ত্ৰী আমাৰ চৰকাৰ আছে তেওঁলোকক দিয়া হৈছে কিন্তু যোৱা পৰিষদ যিখন আছিলে সেই পৰিষদখনত হাগ্ৰামা মহিলা ডাঙৰীয়াই আমাৰ এজন যি নিৰ্বাচিত বিজেপিৰ সদস্য আছিল আৰু সেই ইএম পষ্ট তেখেতে দিয়া নাই গতিকে প্ৰতাৰণা কোনে কৰিলে কেনেকৈ কি হ'লে গোটেই কথাখিনি এটা ৰাইজে বিচাৰ বিশ্লেষণ কৰিছে নহয় গতিকে আজি কংগ্ৰেছ দল আৰু UDF দলে কিছুমান কথা ক'ব তেখেতসকলে হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক আজি গ্লৰিফাই কৰিছে এইটো ভাল কথা কিন্তু আজি কংগ্ৰেছ দল আৰু UDF দলটো তাততো নিশেষ হৈছে তেখেতসকলতো তাত ধূলিচ্ছাদ হৈছে গতিকে তেখেতসকলৰ কথা বতৰাবিলাকে কিমান গুৰুত্ব পাব এইটো আপোনালোকে বিবেচনা কৰিব জনতা পাৰ্টীয়ে মিত্ৰতা ধৰ্ম পালন কৰিছে ঠিক আছে ঠিক আছে তিনিজন মন্ত্ৰী যি আমাৰ আছে ঠিক আছে তিনিজন মন্ত্ৰী আছে এতিয়া এই মিত্ৰতা তিক্ততালৈ পৰিণত হৈছে এই মিত্ৰতা তিক্ততালৈ পৰিণত হৈছে এতিয়া কেনেদৰে আগবাঢ়ে সেইটো আমিও গম পাম আপুনিও নিশ্চয় গম পাই আছে মই জেহেৰিল এতিয়া সুভাষ দত্তই যিখিনি কথা ক'লে সেইখিনি কথাৰ পৰা এটা স্পষ্ট যে BPFৰ ফালৰ পৰাও তেনেকুৱা ধৰণৰ এটা পৰিৱেশ দিয়া হৈছে যিটো পৰিৱেশত বিজেপি বাধ্য হৈ নিৰ্বাচনত অৱতীৰ্ণ হৈছে বা নতুন সংগীৰ সন্ধান কৰিছে পৰিষদত আৰু এই মিত্ৰতা 2021লৈ থাকিব বিজেপিৰ ফালৰ পৰা স্পষ্টকৈ কৈছে গতিকে 2021ত নিৰ্বাচনত কি হয় সিদ্ধান্ত সেইটো কোনেও নাজানে কিন্তু এইখিনি সময়ত BPFৰ ফালৰ পৰা যিটো স্থিতি লৈ আছে সেই স্থিতিটোৰ পৰা আপুনি কি কয় যে ইটো দলে সিটো দলক এটা দোষাৰোপ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু মিত্ৰতাৰ ক্ষেত্ৰত এই কথাটো কোনোবাই অগপৰ কথাও টানি আনিছে মই অগপৰ কথা টানি নানো কিন্তু এই যিটো আপুনি যিটো আৰম্ভণিতে ক'লে যে BPF সৰ্ববৃহৎ দল হৈও চৰকাৰ গঠনৰ সুযোগ পোৱা নাই এই ক্ষেত্ৰত কিন্তু আমি পাৰ্চেপশ্যনটো আপোনাৰ পাৰ্চেপশ্যনটো বেলেগ হ'ব বা BJP পাৰ্চেপশ্যনটো বেলেগ হ'ব এইখিনি সময়ত BJPক মানুহে বিচাৰিছে কাৰণ তেওঁলোকে একৰ পৰা নলৈ গৈছে সেই ধৰণৰ কথা এটা হয়তো BJPয়ে ক'ব আপুনি BJPৰ এই ইলেকশ্যনৰ যিটো অফিচিয়েল খৰচ সেই অফিচিয়েল খৰচটো আমি আপোনালোকৰ টেলিভিশ্যনত দেখিছিলোঁ প্ৰায় 50 কৰোৰ BTCৰ যিটো এইবাৰৰ ইলেকশ্যন এই ইলেকশ্যনৰ সমান বৃহৎ ব্যয়বহুল ইলেকশ্যন হয়তো আমি যেতিয়ালৈকে ৰাজনৈতিক কথা বতৰাৰ ওপৰত অলপ ধ্যান ৰখা হৈছে তেতিয়াৰ পৰা হয়তো ইমান বৃহৎ ইলেকশ্যন BTCত হোৱা নাছিলে আৰু BTCৰ অফিচিয়েল খৰচা আপোনালোকৰ মাধ্যমেৰে আমি জানিব পাৰিছোঁ 50 কৰোৰ সেইটো হ'ল অফিচিয়েল খৰচা আৰু নন অফিচিয়েল খৰচা কিমান হৈছে সেইটোতো আমি নাজানো সেইটো আমি গম নাপাওঁ কিন্তু BTCত যিটো হাৰত এই নিৰ্বাচনটো খেলা হ'ল এই নিৰ্বাচনটো BTCত যিটো হাৰত খেলা হ'ল আমি ভাবোঁ এই নিৰ্বাচনটোৱে BTCৰ পৰা মানুহক বহুখিনি ভাল শিক্ষা দিলে আৰু বহুখিনি বেয়া শিক্ষা দিলে 50 কোটি খৰচটো তেখেতে কেনেকৈ গম পালে মই সেইটোৱে কৈছো মই মিডিয়াত মই মিডিয়াত দেখিছো টেলিভিশ্যনত দেখিছো ঠিক আছে ঠিক আছে মই এটা সৰু বিৰতি ল'লোঁ বিৰতিৰ পিছত আমি আলোচনালৈ উভতি আহিম 50 কোটিৰ খৰচ এটা অভিযোগ আনিছে মই সুভাষ দত্তৰ উত্তৰ ল'ম সৰু এটা
চাই আছে মিড মর্নিং আর আমি কথা পাতি আছো বিটিসি নির্বাচনের বিষয়ে কিন্তু বিটিসি নির্বাচন শেষ হয়ে গেল কাইলে শপথ গ্রহণ কিন্তু এটা টিওয়া নির্বাচনের কথা আছে টিওয়া স্বায়ত্তশাসিত পরিষদের নির্বাচন টিওয়া স্বায়ত্তশাসিত পরিষদত নির্বাচনী প্রচার কি পর্যায়ত আছে সেই বিষয়ে জানাম আমার সাংবাদিক মাধব দাস উপস্থিত আছে টিওয়া স্বায়ত্তশাসিত পরিষদীয় এলাকাত মাধব দাস আপনাকে স্বাগতম জানাইছো আর এই মুহূর্তের ছবিখন আপনার জড়িয়ে আমি দেখাব খুঁজছো মাধব আপনার ওসলে আইসো হয় কমত আপনি কোয়াতে বিটিসি নির্বাচন শেষ হয়ে গেছে সমাপ্ত হয়েছে ভোট গণনা সমাপ্ত হয়েছে এটা কোনে সরকার চলাব তাক জল্পনা কল্পনা অন্ত যদিও পরিছে কিছু প্রশ্ন আছে কিন্তু এটা আমি এবার টিওয়া স্বায়ত্ত পরিষদের নির্বাচনের বিষয়ে জানাবর কারণে আইসো আমি দেখাই আসো হয়েছে মরিগাঁওয়ের দৃশ্য মরিগাঁওত আজি এখন এখন মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালের এখন নির্বাচনী প্রচার সভা আছে আর সেই সভাখনত ইতিমধ্যে বহুতো লোক আই ভিড় করেছে আর কিছু সময়ের পিছতে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল আই ইয়াত উপস্থিত হব টিওয়া স্বায়ত্ত পরিষদের ৩৬খন আসনের কারণে অহা ১৭ ডিসেম্বর ভোটদান হব আর সেই ভোটদানত কোনে জয়লাভ করে কোনে নির্বাচনের শেষ হাই মারে সেয়া পরবর্তী সময়ত একেবারে স্পষ্ট হব বর্তমান বিজেপির নেতৃত্বত বর্তমান টিওয়া স্বায়ত্ত পরিষদ চলি আছে আর কেটামান সময় কেটামান মুহূর্তের পিছতে হয়তো মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল ইয়াত উপস্থিত হব আর নির্বাচনী প্রচার চলাব ইয়ার এজন বিজেপির নেতা আছে মানে সত্যি কথা পাতি বিচারিম কেনকা চলিছে আপনার প্রচার এবার কার হব সরকার প্রচার নিশ্চিতভাবে ভাল চলছে রাইজর বিপুল সমাদর পাইছো আর ভারতীয় জনতা পার্টির নেতৃত্বতে হব সরকার আমার যে পরিষদীয় যে আমার হেৰি হব আমার মাননীয় মুখ্যমন্ত্রী মহোদয় মরিগাঁও আহি আছে আমার ১২মান বজাতে তেখেত হয়তো আহি পাই যাবে মরিগাঁও পদাপন করব আর তেখেত মরিগাঁওবাসী রাইজে বিপুলভাবে আদরণি জানাব কারণে আজি আমার মরিগাঁওবাসী আজি প্রস্তুত হয়েছে বর্তমান কিমান আসন বিজেপির আছে এবার কিমান আশা করি বর্তমান আমি তো আমার যার ১৯খন আসন ১৯খন আসনে বর্তমান আমি ১৯খনে পাম আমি আশাবাদী এয়া আছিল বিজেপির এজন নেতা আর কব খুঁজে এবার মরিগাঁও ডিস্ট্রিক্ট যে ১৯খন আসন আছে পরিষদীয় নির্বাচনের সেই ১৯খন দখল করা আশা করেছে আর যেহেতু এবার প্রতিটি নির্বাচন দেখা গেছে প্রতিটি নির্বাচন প্রতিটি রাজনৈতিক দলে অতি সবলে নামিছে যিকোনো প্রকারে স্বায়ত্ত পরিষদ হোক বা স্বায়ত্তশাসিত পরিষদ হোক সকলবোৰ দখল করার উদ্দেশ্যে নামিছে আমি দেখা পাইছিল বিটিসি নির্বাচনত যদরে প্রতিটি রাজনৈতিক দলে বিশেষ বিজেপিয়ে যদরে নির্বাচনী প্রচার চলাইছিল আর আগ্রামা মহিলার বিপিএফর নেতা যদরে প্রচার চলাইছিল সেই প্রচারে সমগ্র জনতার দৃষ্টি আকর্ষণ করেছিল ইয়ার পূর্বে কিন্তু পরিষদীয় নির্বাচন সমূহত ইমান সংখ্যক বা এনেকা ধরনের প্রচারে কেউ দেখা পাওয়া নাছিল আর সকলে আশা করেছে এইবার টিওয়া স্বায়ত্ত পরিষদের নির্বাচনতো হয়তো তীব্র যুঁজ হব প্রতিটি রাজনৈতিক দলে যুদ্ধ স্টার ক্যাম্পেইনার সকলব স্টার ক্যাম্পেইনার আনি ইয়াতে নির্বাচনী প্রচার চলাব আমার স্থানীয় সাংবাদিক আছে জুন আছে মানে সত্যি কথা পাতি বিচারিম আপনি কি দেখিছে নির্বাচনী প্রচার টিওয়া স্বায়ত্ত পরিষদত হয় টিওয়া স্বায়ত্ত পরিষদের নির্বাচন বলে কথা আছে মরিগাঁও যেহেতু ১৯টা আছে ৩৬টা সমষ্টির ভিতরে মরিগাঁও জেলাতে ১৯টা সমষ্টি আছে ইয়াত যথেষ্ট প্রতিদ্বন্দ্বিতা হব কংগ্রেসের লগত আর সমান্তরভাবে কিন্তু কব লাগিব টিওয়া ঐক্য মঞ্চ বলে একটা দল আছিলে যেটা একটা ভাগ ইতিমধ্যে বিজেপির লগত সামিল হয়েছিল কিন্তু পরবর্তী সময় তার একটা ভাগ সামিল নহল আর এতিয়া বিজেপির একাংশ লোকে মই এইটো কথা উল্লেখ করব যে বিজেপির একাংশ লোকে টিওয়া ঐক্য মঞ্চর কিছু ক্যান্ডিডেট সমষ্টি বিশেষে তাত নিয়োগ করা হয়েছে আসলে ইয়ার কথা কব গেলে মরিগাঁও দুটা সমষ্টি এটা আকর্ষণীয় হয়ে পড়ছে এটা হচ্ছে দমাল সমষ্টি আর একটা চারিকুণিয়া চাবুক ধরা আসলে দমাল সমষ্টির সদ্য বিদায় যাকে সিএম পবন মান্তা আর যাক চারিকুণিয়া চাবুক ধরা কথা কোয়া হয়েছে এই চারিকুণিয়া চাবুক ধরা হচ্ছে রমাকান্ত দেউরীর পুত্র মদন দেউরী এই দুইজনের মাজত তীব্র প্রতিদ্বন্দ্বিতা হয়েছে আসলে এক চিপ্রাংমরা রাজনীতিলেও পরিবর্তন হয়েছে বলে আপনি কব লাগবে বর্তমানের সিএম মান্তা ডাঙরিয়া তখন বিরুদ্ধে কিছু গোচর আছে অভিযোগ আছে তারপর টিকট পাইছে এই বিষয়টুক হয়তো কিছু অভিযোগ আছে এই অভিযোগটা আপনার মুক্তিভাবে মরিগাঁও যাকে আজি বিধায়ক রমাকান্ত দেউরীয়ে মুক্তিভাবে সংবাদ মাধ্যমত কৈছে যে সিএম গাকী হারিব আসলে পবন মান্তাবে বিজেপিয়ে বিজেপির বিরুদ্ধে এই ধরনের কিন্তু মুক্তিভাবে কৈছে এয়া এক কিন্তু তাৎপর্য বিষয় হয়ে পড়ছে চর্চিত বিষয় হয়েছে মরিগাঁওত এই টিওয়া ইলেকশনক লৈ আসলতে চিপ্রাংমার রাজনীতি চলিব নাকি এই দুটা সমষ্টিত কারণ কালিলৈ বিজেপিত থাকা নীরজ বৰদলৈ এই নীরজ বৰদলৈ কিন্তু দমাল সমষ্টির পর এজিপি টিকট লৈ উঠিছে
হয় মাধৱ, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো। পৰৱৰ্তী সময়ত আমি পুনৰ পোনপটীয়া সম্প্ৰচাৰ দেখুৱাবলৈ চেষ্টা কৰিম আপোনাৰ জৰিয়তে মৰিগাঁৱৰ এখবাৰ। এটা অভিযোগ আছিল যে সুভাষ দত্ত যে যথেষ্ট খৰচ কৰিছে, মই 50 কোটি বুলি নকওঁ, বহুত বেছি খৰচ কৰিছে। টি ৱাই ইলেকশ্যনতো ডাঙৰ ডাঙৰ সভা হৈছে, মুখ্যমন্ত্ৰীৰ সভা হৈছে, পৰিষদীয় নিৰ্বাচনত বিজেপিয়ে বেছিকৈ খৰচ কৰিছে নেকি? নহয়, চব নিৰ্বাচন বুলিলে এটা খৰচ থাকেই, আৰু খৰচটো স্বাভাৱিকতে ইলেকশ্যন কমিশ্যনৰ গাইডলাইন মতে এটা নিৰ্দিষ্ট এটা সীমা থাকে খৰচৰ, আৰু ভাৰতীয় জনতা পাৰ্টীয়ে সেই সীমা ক্ৰছ কৰা নাই। আমাৰ সেই নিৰ্দিষ্ট সীমাৰ ভিতৰত আমাৰ খৰচ কৰিব লগা হৈছে বা কৰিব লাগিব। কাৰণ চাওক, এটা নিৰ্বাচন যেতিয়া প্ৰচাৰ হয়, এই নিৰ্বাচনী প্ৰচাৰটো অলপ আকৰ্ষণীয় কৰি তুলিবৰ কাৰণে তাততো এইটো অকল ভাৰতীয় জনতা পাৰ্টীয়ে যে খৰচ কৰে সেইটো নহয়, বেলেগ দলবিলাকেও কৰে। আজি জেহেৰুলে কৈ আছে যে তেখেতসকলে আমাৰ খৰচাটো বেছি দেখিছে, 50 কোটি দেখা বুলি কৈছে। কিন্তু আজমল ডাঙৰীয়াও যে হেলিকপ্টাৰত যায় বা তেখেতসকলৰ যে সভাবিলাকত যে খৰচ হয়, এই কথাবিলাকতো আছে ন, তেখেতসকলেওতো খৰচ কৰে বা কংগ্ৰেছ দলেও খৰচ কৰে। খৰচটো এতিয়া হৈছে, কিন্তু এইটো কথা হয় যে নিৰ্বাচনী এই সময়খিনিৰ ভিতৰত মানে নিৰ্বাচন আয়োগ আছে, নিৰ্বাচন অবজাৰ্ভাৰসকল আছে, ক'ৰবাত যদি তেনেকৈ ধৰণে বেছি খৰচ হোৱা দেখে নিশ্চয় তেখেতসকলে এই ক্ষেত্ৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব। আৰু আজি BTC নিৰ্বাচনতো দেখিছোঁ খুব সুন্দৰভাৱে তাত নিৰ্বাচন পৰিচালিত হৈছে, আৰু বিশেষকৈ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনবিলাক যথেষ্ট ষ্ট্ৰিক্ট, বিশেষকৈ আৰক্ষী প্ৰশাসন যথেষ্ট ষ্ট্ৰিক্ট। তাত মানে কোনোবাই, মই BTC ইলেকশ্যনৰ অন্ততঃ এইটো নেদেখিলোঁ যে কোনোবাই অতিপাত পইচা খৰচ কৰিব পাৰিছে, তেনেকুৱা কিন্তু হোৱা নাই। তাত যিটো নিৰ্বাচন হ'ল, এই নিৰ্বাচনটোত যথেষ্ট গণতান্ত্ৰিক এটা হেৰিয়াৰ মাজত হৈছে, মানুহে নিৰ্ভয়ে আহি এবাৰ ভোট দিব পাৰিছে, আৰু সেই পৰিৱেশটো অনাৰ ক্ষেত্ৰত যিটো আমাৰ ৰাজ্য চৰকাৰৰ যিটো গৃহ বিভাগ, এই গৃহ বিভাগ যথেষ্ট সফল হৈছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত, য'ত বৰভূমিত আজি খুব সুন্দৰভাৱে এই নিৰ্বাচনটো হ'ল। আৰু তিৱা স্বায়ত্তশাসিত পৰিষদতো মই যোৱাকালিও মই আমাৰ যিখন ডিমৰীয়া তাত আমাৰ ৰাজ্যিক সভাপতি ডাঙৰীয়াৰ লগত গৈছিলোঁ, তাতো এখন আমাৰ সভা হৈছে, বৃহৎ এখন সভা। গতিকে স্বাভাৱিক যিটো খা খৰচ থাকে, জাহিৰুলে যে কৈ আছে বিজেপিয়ে বেছি খৰচা কৰিছে, এইটো আচলতে ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিত এটা তেওঁলোকৰ প্ৰচাৰ, সংবাদ মাধ্যমে কোৱা নাই। কিন্তু জাহিৰুলে ভাবিলে যে বিজেপিৰ ওচৰত বহুত পইচা আছে, গতিকে 50 কোটি ক্ষমতা থাকিলে কিছু সুবিধাও থাকে, সেই কথাটো অস্বীকাৰ কৰি লাভ নাই যে এতিয়া সভাপতি থাকিলে বেছি খৰচ কৰিব নালাগে। সেইটো সংগঠন আছে, গতিকে আমাৰ সংগঠন থকাৰ কাৰণে আমি বেছি খৰচ কৰিব লগা হোৱা নাই। এই যে মানুহবিলাক যায় এতিয়া তেওঁলোকৰ গোটেই কথাটো আপেক্ষিক আমাৰ যে চাব, আমাৰ এতিয়া যে এই যে মানুহবিলাক যে আহে ঘৰৰ পৰা, চবেইতো নিজৰ গাঁঠি ধন ভাঙি আহে। আমাৰ পঞ্চায়তৰ প্ৰতিনিধিবিলাক আছে বা হেৰি আছে, তেখেতসকলেও যথেষ্ট সংখ্যক মানুহ তেওঁলোকৰ নিজৰ ব্যস্ত বচাই ৰাখিবৰ কাৰণে লৈ আহে। গতিকে পইচাটো ক'ৰ পৰা খৰচ হৈছে ডাঙৰ কথা নহয়, কিন্তু খৰচ হৈছে, কিন্তু খৰচ হৈছে, আৰু সেই খৰচটো কিন্তু ৰাইজৰ মাজৰ পৰাই খৰচ হয়। এতিয়া যদি পাৰ্টি পাৰ্টি হিচাপে খৰচ কৰিব লাগে, বিজেপি UPPL বৰ্তমান যিটো এলায়েন্স হ'ল, ইয়াত যদি কিবা কাৰণত দুটা বা তিনিটা লাগা থাকিলহেঁতেন, তেতিয়াহ'লে আমি গম পালোঁ হয় তাত খৰচ কিমান হয় বিজেপিৰ, তেতিয়া আৰু আচল কথাটো তেতিয়াহে গম পোৱা গ'ল হয়। ঠিক আছে, যেনেকৈ আমি বাকী দেখিছিলোঁ, আৰু এজন ব্যক্তি লুৰিণজ্যোতি গগৈ, লুৰিণজ্যোতি গগৈৰ নামটো এইকাৰণে আনিছোঁ যে আজিকালিৰ ভিতৰত তেওঁ ৰাজনীতিত যোগদান কৰাৰ কথা আছে। এই মুহূৰ্তত তেওঁ সংবাদ মেলক সম্বোধন কৰিছে, ৰাজনীতিত যদি যোগদান কৰে আৰু এটা নতুন সমীকৰণৰ আবিৰ্ভাৱ হ'ব বা উদয় হ'ব। লুৰিণজ্যোতিয়ে কি কৈছে অলপমান চাই লৈছোঁ। চলিত নহওঁ তাৰ কাৰণে ৰাইজে মোক যাতে বাট দেখুৱাই দিয়ে, তাৰ প্ৰতিও মই সকলো ৰাইজৰ প্ৰতি, অসমৰ জনগণৰ প্ৰতি মই আহ্বান জনাইছোঁ আৰু ক'ব খুজিছোঁ যে আহি থাকিবলগীয়া দিনসমূহত জাতীয়তাবাদৰ শক্তিশালী ভেটি প্ৰতিষ্ঠা কৰাটো আমাৰ কাৰণে এটা গুৰুত্বপূৰ্ণ কথা হ'ব। দীঘলীয়া প্ৰাক স্বাধীনতাৰ কালৰ পৰা বা স্বাধীনতাৰ পৰৱৰ্তী পৰ্যায়ত অসমৰ এটা শক্তিশালী আপোচবিহীন জাতীয় শক্তি, জাতীয় চেতনা, জাতীয়তাবাদ প্ৰতিষ্ঠা কৰাই আমাৰ সকলোৰে সপোন আছিল। যাতে আপোচবিহীনভাৱে দিল্লীৰ যিটো তেওঁলোকৰ আগ্ৰাসী যিটো মানসিকতা, এই মানসিকতাৰ বিপৰীতে আমাৰ এই ফেডাৰেল ব্যৱস্থাত যাতে আমাৰ অধিকাৰ যাতে সুৰক্ষিত কৰিব পাৰে, দিল্লীৰ শাসকবৰ্গৰ লগত চকুত চকুত হৈ অসমৰ মানুহৰ অধিকাৰৰ হকে ৰাজনৈতিক নেতৃত্ব যাতে অসমত আহিব পাৰে, তেনেকুৱা ধৰণৰ পৰিৱেশ এটা যাতে সৃষ্টি হয়, তেনেকুৱা আদৰ্শ এটা যাতে প্ৰতিষ্ঠা হয়, সেই লক্ষ্য, সেই চিন্তাৰ আগন্তুক দিনত আমি সকলোৱে আগবাঢ়িব লাগিব। তাৰ লগে লগে কোনো কাৰণতে যাতে আমি দিল্লীৰ কথা যাতে কেৱলমাত্ৰ ক্ষমতাৰ কাৰণে আমি যাতে কোনো কাৰণতে কম্প্ৰমাইজ যাতে বা আপোচ নকৰোঁ, তেওঁলোকৰ যাতে বহতীয়া হৈ থাকিব লগা নহয়, বহতীয়া হৈ কেৱলমাত্ৰ ক্ষমতাক খামোচ মাৰি থকাৰ যাতে ধৰণৰ যাতে পৰিৱেশ কোনো কাৰণত এইখন অসমত নহয়, স্বাভিমানী আপোচবিহীন অসমৰ জাতীয়তাবাদ, বিভিন্ন জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোকৰ সমন্বয়ত গঢ় লৈ উঠা
জাতীয়তাবাদ অসমৰ জনগণৰ আত্মপৰিচয়ৰ সংগ্ৰাম সংকটৰ ক্ষণত ইয়াক বলিষ্ঠভাৱে প্ৰতিষ্ঠা কৰাৰ চিন্তা এই সকলো ধৰণৰ কথা বতৰাক আগন্তুক দিনত ৰাজনৈতিকভাৱে ইয়াক যাতে ন্যায় প্ৰতিষ্ঠা যাতে আমি সকলোৱে সন্মিলিতভাৱে কৰিব পাৰোঁ সেই যাত্ৰাত মই চামিল হ'ব খুজিছোঁ তাৰ এগৰাকী যোদ্ধা হ'ব খুজিছোঁ সৈনিক হ'ব খুজিছোঁ গতিকে অসমৰ সমগ্ৰ অসমৰ জনগণৰ মই আশীৰ্বাদ শুভাশিষ বিচাৰিছোঁ আৰু আহি থাকিবলগীয়া দিনসমূহত প্ৰতিগৰাকী ব্যক্তিৰ সহায় সমৰ্থন বিগত সময়ছোৱাত যেনেকৈ সংবাদ জগতৰ লগত জড়িত প্ৰতিগৰাকী ব্যক্তিয়ে আমাক সহায় সহযোগিতা আগবঢ়ালে বাট দেখুৱালে তেওঁলোকৰ প্ৰতিও শ্ৰদ্ধা জনাইছোঁ আৰু তেখেতসকলেও আহি থাকিবলগীয়া দিনসমূহত দিহা পৰামৰ্শ দিব যাতে তেখেতসকলে সমালোচনা আগবঢ়াই গঠনমূলক সমালোচনাই আমাৰ ভৱিষ্যতৰ যিটো যাত্ৰা এইটো অতি শক্তিশালী আৰু বলিষ্ঠ কৰিব তাৰ কাৰণে সকলোৰে প্ৰতি আহ্বান জনাই শ্ৰদ্ধা জনাই সেৱা নিবেদন কৰি মই মোৰ ক'বলৈ এইখিনি সামৰিছোঁ এয়া আছিলে লুৰিণজ্যোতি গগৈ আৰু লুৰিণজ্যোতি গগৈয়ে স্পষ্টকৈ ক'লে তেওঁ অসম জাতীয় পৰিষদত যোগদান কৰিব 16 আৰু 17 ডিচেম্বৰত শিৱসাগৰত যি জাতীয় পৰিষদৰ অধিৱেশন এই অধিৱেশনতে তেওঁ আনুষ্ঠানিকভাৱে অসম জাতীয় পৰিষদত যোগদান কৰাৰ কথা সদৰি কৰিছে লুৰিণজ্যোতি গগৈ অৱধাৰিত আছিল তেওঁ আছুৰ পৰা বিদায় লোৱাৰ সময়তে তেনে এটা ইংগিত পোৱা গৈছিলে লুৰিণজ্যোতি গগৈলৈ আমি শুভেচ্ছা জনাইছোঁ ৰাজনৈতিক জীৱন আঁকোৱালি লৈছে সুভাষ দত্ত আপুনিও নিশ্চয় শুভেচ্ছা দিব যে এটা নতুন এটা ৰাজনৈতিক জীৱনৰ দিশে অগ্ৰসৰ হৈছে লুৰিণজ্যোতি গগৈ ছাত্ৰ ৰাজনীতিৰ পৰা পোনপটীয়াকৈ এতিয়া দলীয় ৰাজনীতিত আহিব নিৰ্বাচনী ৰাজনীতিত আহিব লুৰিণজ্যোতি গগৈ সুভাষ দত্ত নাই লুৰিণজ্যোতি গগৈক মই শুভেচ্ছা নিশ্চয় জনাম কাৰণ মোৰ ভাতৃপ্ৰতিম আৰু একে ডিব্ৰুগড়তে তেওঁ ডিব্ৰুগড়তে ডাঙৰ হৈছে আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ত তেখেত অধ্যয়নৰত এজন যেতিয়া ছাত্ৰ আছিলে সাধাৰণতে মই ডিব্ৰুগড় যিটো ডিষ্ট্ৰিক্ট লাইব্ৰেৰী এই ডিষ্ট্ৰিক্ট লাইব্ৰেৰীটোত তেওঁক লগ পাওঁ ৰাজনীতি কৰা মানুহ হিচাপত তেওঁ প্ৰদৰ্শন ছাত্ৰ সন্থাৰ তেওঁ তেতিয়া কাৰ্যনিৰ্বাহ কৰে সাধাৰণ সম্পাদক নহয় পিছলৈ সাধাৰণ সম্পাদক হৈছে গতিকে যথেষ্ট অধ্যয়ন কৰে যথেষ্ট পঢ়া শুনা কৰে আৰু এটা মানে খুব শক্তিশালী এটা মনৰ অধিকাৰী গতিকে ভাতৃ হিচাপে নিশ্চয় মই তেওঁক ৰাজনীতিৰ অহাটো আদৰণি জনাবই লাগিব কিন্তু আমাৰ ৰাস্তাটো বেলেগ বেলেগ আজি তেখেতে নতুন এটা ৰাস্তা লৈছে মই এটা বেলেগ পথত আছোঁ কিন্তু যিটো ৰাস্তাত আহিছে বিশেষকৈ ৰাজনীতি যে আহিছে আৰু এটা খুব সুন্দৰ সময়ত তেখেতে সদৌ অসম ছাত্ৰ সন্থাৰ বিষয়বিলাক ত্যাগ কৰিছে সাধাৰণতে এটা অভিযোগ থাকে যে সদৌ অসম ছাত্ৰ সন্থাৰ মানে নেতৃত্বত বহুত দিন ধৰি খামোচ মাৰি থাকিব বিচাৰে কিন্তু তেখেতে একদম ধুনীয়া সময়ত যিটো সময় তেখেতে ছাত্ৰ সন্থা এৰিব লাগে যিদৰে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো সময়ত যিটো বয়সত এৰিব লাগে যিটো সময়ত এৰিছিলে যিটো বয়সত এৰিছিলে লুৰিণজ্যোতি গগৈও আজি সেই তেনেকুৱা সময়তে আজি ৰাজনীতি পথাৰত তেখেতে ভৰি দিছে গতিকে তেখেতৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ মই ব্যক্তিগতভাৱে কিন্তু ৰাজনৈতিক পথটো যেতিয়া নেকি বেলেগ হয়তো কালিলৈ মোৰো প্ৰতিদ্বন্দ্বী হ'ব পাৰে তেখেতৰ বিৰুদ্ধে মই কোনোবা এটা নিৰ্বাচনত প্ৰতিনিধিত্ব কৰিব লগা হ'ব পাৰে কিন্তু ৰাজনৈতিক ক্ষেত্ৰখনত যে আজিৰ দিনটো যে প্ৰৱেশ কৰিছে গতিকে মই আজি তেওঁ শুভেচ্ছা জনাইছোঁ অভিজিৎ মজুমদাৰ ডাঙৰীয়া লুৰিণজ্যোতি গগৈৰ যোগদান অসম জাতীয় পৰিষদত আৰু আনুষ্ঠানিকভাৱে তেওঁ এই কথা সদৰি কৰিলে জল্পনা কল্পনা আছিল এতিয়া সমীকৰণবিলাক অলপ বেলেগ হ'ব আঞ্চলিক ৰাজনীতিত এটা জোৰদাৰ কণ্ঠৰ প্ৰয়োজন আছিল আমি হয়তো বহুতেই হয়তো আশা কৰিছে যে লুৰিণজ্যোতি গগৈয়ে সেই কণ্ঠ হওক লুৰিণজ্যোতি গগৈক মই শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু মই আগতেও কৈছোঁ এতিয়াও ক'লোঁ যে লুৰিণজ্যোতি গগৈ আমাৰ অসমীয়া সমাজৰ কাৰণে এটা ডাঙৰ লিডাৰ গ্ৰেট লিডাৰ তাত যেতিয়া কা আন্দোলনৰ টাইমত যেনেকুৱা টাইপে এই আন্দোলনটো চলাই গৈছে সেইটো মানিবই লাগিব আৰু তাৰ স্বাভিমানৰ ওপৰতেই তাৰ ৰাজনীতি তো এইটো লুৰিণজ্যোতি গগৈ এতিয়া ৰাজনীতিত আহিছে মই ভাবোঁ যে লুৰিণজ্যোতি গগৈ ছাকচেছ হ'ব আৰু এটা কথা যে আমাৰ দত্ত ডাঙৰীয়া ক'লে যে নিৰ্ভীক সৎ এডুকেটেড ইয়ং এনেকুৱা জেনেৰেশ্যনে ৰাজনীতিত লাগে আজিৰ ৰাজনীতি আৰু আগৰ ৰাজনীতিৰ ভিতৰত পাৰ্থক্য আছে এতিয়া ছ'চিয়েল মিডিয়া বহুতখিনি কাম কৰি থাকে আৰু আজিৰ ৰাজনীতিত আপুনি অনেষ্ট নহ'লে আৰু ডাইনামিক লিডাৰ নহ'লে আপুনি থাকিব নোৱাৰিব সেইটো কাৰণে মই ভাবোঁ যে এটা ভাল অধ্যায় আৰু মই এইটো বিচাৰিছোঁ যে যিটো ওপৰত ভিত্তি কৰি লুৰিণজ্যোতি গগৈ ৰাজনীতি আৰম্ভ কৰিছে এইটো যাতে সদায় ঠিক থাকে
এটুই মই কামনা করি ধন্যবাদ জানাইছো আমি নিশ্চয় জেহরিলৰ শুভেচ্ছা আছে জেহরিলৰ শুভেচ্ছা দিব কিন্তু আমি এটা বিৰতিলৈ যাম বিৰতিৰ পিছত আমি আলোচনা অব্যাহত ৰাখিম বিটিসি সরকার গঠনৰ প্ৰক্ৰিয়া লুৰিনজিতি গগৰ অসম জাতীয় পৰিষদত যোগদান আমি এতিয়া সংযোগ কৰি দিছো যে 2021ৰ নিৰ্বাচনী সমীকৰণ কি হ'ব সেই বিষয়ে কথা পাতিম সৰু এটা বাণিজ্যিক বিৰতিৰ পিছত আপোনালোকে চাই আছে মিড মৰ্নিং আৰু আমি বি টি এডিৰ ৰাজনৈতিক তৎপৰতা বা ৰাজনৈতিক সমীকৰণ দেখিলোঁ বি টি চিত কাইলৈ শপত গ্ৰহণ কিন্তু তাৰ পূৰ্বে আমি দেখিলোঁ মিত্ৰ দলক সমালোচনাৰ লক্ষ্য কৰি লোৱা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বা আমি দেখিবলৈ পালোঁ যে কিদৰে বি পি এফ এলাগি হৈ ইউ পি পি এল মিত্ৰ হ'ল এই ধৰণৰ আমি ছবি দেখিবলৈ পালোঁ ছেমি ফাইনেলত ফাইনেলত কি হ'বলৈ গৈ আছে মই এটা কথা স্পষ্টকৈ সুধিব খুজিছোঁ আমাৰ জহিৰুল ইছলাম যে এতিয়া 2021ত বি টি চি এখন পৰিষদীয় নিৰ্বাচনতে আমি দেখিলোঁ ধনবলৰ প্ৰয়োগ বা বিভিন্ন ধৰণৰ ৰাজনৈতিক আক্ৰমণ প্ৰত্যাক্ৰমণ মিত্ৰ এলাগি হোৱা বা নতুন মিত্ৰ হোৱা গতিকে 2021 আৰু এখন বেলেগ ৰণাংগন হ'বলৈ গৈ আছে তাত কি হয়গৈ কোনেও নাজানে আপোনালোকে এ আই ডি এফ বা কংগ্ৰেছে এতিয়া মহাজোঁট বন্ধনৰ দিশে অগ্ৰসৰ হৈছে এনেকুৱা ধৰণৰ পৰিৱেশ পৰিস্থিতিত যে যদি ছেমি ফাইনেল বুলি ধৰি লওঁ কংগ্ৰেছ এ আই ডি এফৰ খুব ভাল ফলাফল নহয় বি টি আৰত গতিকে 2021তো কংগ্ৰেছ এ আই ডি এফৰ ভাল ফলাফল নহ'ব কাৰণ সাংগঠনিক দিশত বিজেপিয়ে অধিক তৎপৰতা প্ৰদৰ্শন কৰি আছে এইটো কি বুলি কয় যিটো 2021ৰ নিৰ্বাচন এই নিৰ্বাচন পৰিষদীয় নিৰ্বাচনতকৈ সম্পূৰ্ণ পৃথক হয় পঞ্চায়ত নিৰ্বাচনৰ ওপৰত যেনেকৈ লোকসভা বা বিধানসভা নিৰ্বাচন নিৰ্ভৰ নকৰে ঠিক তেনেদৰে পৰিষদীয় নিৰ্বাচনৰ ওপৰতো লোকসভা বা বিধানসভা নিৰ্বাচনটোৱে নিৰ্ভৰ নকৰে যে 2021ৰ যিটো নিৰ্বাচন হ'ব সেই নিৰ্বাচনটো সম্পূৰ্ণ ইছ্যুভিত্তিক এটা নিৰ্বাচন হ'ব বিগত কি বুলি কয় আমাৰ পাঁচটা বছৰত বিজেপিৰ চৰকাৰখনে বা বিজেপিৰ দলটোৱে চৰকাৰখনে অসমৰ ৰাইজক কি কি প্ৰতিশ্ৰুতি দিছিলে আৰু তাৰ পৰিৱৰ্তে তেওঁলোকে কি কৰিলে তেওঁলোকৰ মেনিফেষ্টো তেওঁলোকে কি কৈছিলে আৰু এই সময়লৈকে তেওঁলোকে কিমানটা প্ৰতিশ্ৰুতি পালন কৰিলে তেওঁলোকে মানে অসমৰ ৰাইজক যিবোৰ আঁচনিৰ কথা কৈছিলে যিবোৰ প্ৰতিশ্ৰুতি ডাঙৰ ডাঙৰ প্ৰতিশ্ৰুতি যে সামাজিক ৰাজনৈতিক অৰ্থনৈতিক সামাজিক যিমানবোৰ প্ৰতিশ্ৰুতি দিছিলে এই সমস্যাবোৰ সমাধানৰ নামত যিবোৰ প্ৰতিশ্ৰুতি এই প্ৰতিশ্ৰুতিবোৰ কিমান শতাংশ পূৰণ কৰিলে এই কথা বতৰা বোলে তাত স্থান পাব দুই নম্বৰ স্থান পাব যে অসমত তেওঁলোকে যি জাতি মাটি ভেটিৰ কথা কৈ অসমখনত চৰকাৰখন গঠন কৰিছিলে তেওঁলোকৰ শাসনকালত জাতি মাটি ভেটি কিমান সুৰক্ষিত হ'ল অসমৰ মাটি কিমানখিনি কোন ৰাজ্যই লৈ গ'ল কোন দেশে লৈ গ'ল এই কথা বতৰাবোৰে স্থান পাব তাত স্থান পাব অসমৰ নিবনুৱা সমস্যা যি নিবনুৱা সমস্যা তেওঁলোকে 25 লাখ নিবনুৱাক তেওঁলোকে চাকৰি দিম বুলি কৈছিলে কৰ্মসংস্থাপন দিম বুলি কৈছিলে কিমানজন নিবনুৱাক কৰ্মসংস্থাপন দিলে এই কথা বতৰাবোৰে স্থান পাব তেওঁলোকৰ এই কথা বতৰাবোৰে স্থান পাব যে তেওঁলোকে দিয়া প্ৰতিশ্ৰুতি অনুসৰি তেওঁলোকে যিমানবোৰ নিবনুৱাক সংস্থাপন দিয়াৰ ভিত্তিত যিবোৰ পৰীক্ষা পাতিছিলে এই পৰীক্ষাবোৰত ইমান ব্যাগম কেলেংকাৰী হ'ল আৰু যিবোৰ কেলেংকাৰীত তেওঁলোকৰ দলৰে একাংশ নেতাকৰ্মী জড়িত হৈ থাকিল আৰু সেই নেতাকৰ্মী জড়িত হৈ থকাৰ ফলত এই সম্পূৰ্ণ পৰীক্ষাটো এটা বুমেৰাং হ'ল আৰু যিটো বুমেৰাঙৰ ফলত দেশৰ লাখ লাখ ল'ৰা ছোৱালীৰ মূৰত মাত মাৰ পৰিল এই কথা বতৰাবলৈ স্থান পাব অসমৰ বাকী জাতীয় সমস্যাবোৰৰ সমাধানৰ দিশত তেওঁলোকে কিমানটা ষ্টেপ আগুৱাই গ'ল এই কথা বতৰাৰে স্থান পাব তেওঁলোকে দিয়া প্ৰতিশ্ৰুতি অনুসৰি যে কাগজ কল দুটাৰ পুনৰুজ্জীৱনৰ কাৰণে যিবোৰ প্ৰতিশ্ৰুতি দিছিলে আৰু সেই কাগজ কলত পুনৰুজ্জীৱনটো দূৰৰ কথা তাত থকা মানুহবোৰে আত্মহত্যা কৰিবৰ কাৰণে বাধ্য হ'ল এই কথাবোৰে স্থান পাব এই গতিকে 2021ৰ নিৰ্বাচনটো সম্পূৰ্ণ এক বেলেগ নিৰ্বাচন হ'ব গৈ আছে সেই নিৰ্বাচনটো যেনেকৈ 2016ত যেনেকৈ বিজেপিয়ে কংগ্ৰেছক প্ৰতিটো প্ৰশ্ন সুধিছিল প্ৰতিটো ৰাজহুৱাভাৱে যেনেকৈ প্ৰশ্ন সুধিছিল আৰু ৰাইজ সেই সময়ত কনভিন্স হৈছিল কংগ্ৰেছক যেতিয়া বিজেপিয়ে প্ৰশ্ন সুধিছিল সেই সময়ত কংগ্ৰেছৰ হাতত কিন্তু সেই প্ৰশ্নৰ উত্তৰবোৰ নাছিলে ঠিক তেনেদৰে 2021চনতো ৰাজহুৱা মঞ্চৰ পৰাই বিজেপিক প্ৰশ্ন কৰা হ'ব আৰু বিজেপিৰ হাততো এই মুহূৰ্তত কোনো ধৰণৰ প্ৰশ্নৰ উত্তৰ নাথাকিব কাৰণ এই তিনিটা মাহত তেওঁলোকে আৰু কৰিবলগীয়া একোৱেই নাই গতিকে 2021চনৰ নিৰ্বাচনটো সম্পূৰ্ণ এক সুকীয়া নিৰ্বাচন হ'ব এই নিৰ্বাচন হ'ব অসমৰ অস্তিত্ব ৰক্ষা নিৰ্বাচন এই নিৰ্বাচন হ'ব আপুনি কোৱাৰ ধৰণে ইছ্যুবোৰ থাকিলে ভাল বিষয়বোৰ থাকিলে ভাল কিন্তু বিষয়বোৰ নাথাকেগৈ বিষয়বোৰ হ'বগৈ নতুন গীত কি আহিছে ৰাজনীতিৰ কোনটো দলে কি গীত কৰিলে তেনেকুৱা ধৰণৰ কথাহে মূৰকত হয়গৈ নেকি মোৰ সন্দেহ হয় যে তেনেকুৱা ধৰণৰ কথা বাৰ্তাবিলাকেই বেছি প্ৰাধান্য চৰ্চা মানুহৰ মাজত লাভ কৰিব নেকি মই সুভাষ দত্তৰ পৰা উত্তৰ লোৱাৰ পূৰ্বে অভিজিৎ মজুমদাৰ যে ইছ্যুৰ কথাবোৰ ক'বলৈ শুনিবলৈ মিটিঙত ভাল বা বিভিন্নজনে বিভিন্ন সময়ত উত্থাপন কৰি আছে অস্বীকাৰ কৰি লাভ নাই কিন্তু নিৰ্বাচনী ৰাজনীতিত পৰিষদতে দেখিলোঁ ব্যাপকহাৰত নাচ গানৰ পৰিভৰ ঘটিল বা মানুহে ইছ্যুৰ পৰিৱৰ্তে দল বা ইছ্যুৰ পৰিৱৰ্তে আদৰ্শ তেনেকুৱা ধৰণৰ চিন্তাকে বেছি প্ৰাধান্য দিলে নেকি সেই কথাটো এতিয়া আৰু ফলাফল হৈ যি আহিলে যিহেতু গতিকে আমি সেই ধৰণে ক'ম নেকি অভিজিৎ মজুমদাৰ ডাঙৰীয়া
সাক বিজেপি কেতিয়া ইস্যু ভিত্তিক রাজনীতি নকরে বিজেপির রাজনীতি হল পোলারাইজ রাজনীতি তা কত সাম্প্রদায়িক রাজনীতি করিব হিন্দু মুসলমান করিব নাচ গান করিব এটু তো সকলে গম পায় কিন্তু রাইজ এতিয়া সজাগ আগর নিচনা রাইজ নাই বিজেপির পরিবর্তন দিছিলে কংগ্রেসের পরা বিজেপির পরিবর্তন করেছিলে কিন্তু পরিবর্তন হওয়ার পিছত যেতিয়া রাইজ গম পালে যে বিজেপি একো কাম করিব পারা নাই এটু কারণে আজি রাইজ আকো পরিবর্তন বিচারিছে কিয়না আজি আপনি সাব যে কৃষক আন্দোলন করে আছে আর আমার ইয়াতে আপনার তেতিয়ালে এটুও কথা কব লাগে যে এনে যেনেকুয়াভাবে বিজেপি সকল ঠাইত এটা পোলারাইজ রাজনীতি করে আছে ঠিক তেনেকুয়া মই না জানো কিয়র কারণে কিবা হয়তো আমার সাংবাদিক মহলে ময়ও একজন সাংবাদিক মোরও একটু কব কারণে লাজ লাগি আছে কিন্তু আজি কৃষক আন্দোলনটুও সাংবাদিকগুলা দিল্লির যেগুলো ডাঙর ডাঙর সাংবাদিক মই না জানো কিয়র কারণে এটু কিন্তু পাবলিকের তাতে তেনেকুয়া পাবলিশ করা নাই তাই তাতেও একটা বেলেগ টাইপের রাজনীতি চলি আছে তো আমার তৃতীয় স্তম্ভ যদি আমার প্রেস হয় তেতিয়ালে তেনেকুয়া ধরনে করিব না লাগে আর একটা কথা মনত রাখিব যে হিটলারই রাজনীতি হিটলারও একটা টাইমে প্রবল শক্তি আসলে এই হিটলারও দমিছিল ঠিক তেনেকুয়া এতিয়া যে একনায়কত্ব চলি আছে সেন্ট্রালে এতিয়া যে নরেন্দ্র মোদী ডাঙরিয়া ইমান দিন ধরে কৃষক আন্দোলনের পিছত যত নাকি ভারতবর্ষে 80% কৃষক তার পিছতো কৃষকের সম্মুখত আইব পারা নাই তার লগত আলোচনা করা নাই যেটু ভাবিছে এটু করিছে আদানি আম্বানির উপরত এড়ি দিছে আমার দেশ এটু বেশি দিন সহ্য নকরে আজি যেতিয়া বিজেপি আইছিলে যেতিয়া অসমত আইছিলে তেতিয়া মাটি ভেটির যেটু সম্পর্ক যেটু কথা কয়ে আইছিলে সেটু করিব পারা নাই তার উপরত রাস্তাঘাট বা যি সকল উন্নতি উন্নতির বন্যা কিন্তু কংগ্রেসের টাইমেই আইছিল আর কংগ্রেস স্যাক্রিফাইস করেছিল পরভূমিতে করেছিল কার উপর স্যাক্রিফাইস করেছিল শান্তির উপরে স্যাক্রিফাইস করেছিল আজি যে শূন্য সহনশীলতা বলে কয় আজি শূন্য সহনশীলতা যদি সচাকে এটু যদি সত্যি হয় তেতিয়াহলে রাইজ রাজহুয়া করা হেমন্ত বিশ্ব শর্মাকে আমার ১০০০ কোটি টাকার কেলেঙ্কারি করেছে আর এক মাসের ভিতর কৈছে রফিবুল হত্যাকাণ্ডের কোনে আসামি তাত উলাই দিব তেতিয়া হলে রাইজ এতিয়া বিচারিছে যে তাতে সরকার পরিষদীয় গঠন হওয়ার পিছত এক মাসের ভিতর যাতে এই যে কেলেঙ্কারির কথা কলে যদি সব সচা শূন্য সহনশীলতা করে এটু রাইজের সম্মুখত আনিব লাগে অপেক্ষা আর সেই প্রশ্নটার উত্তর আসলে রাইজে বিচারিছে বা কংগ্রেসে বিচারিছে মই সুভাষ দত্তই কি কয় শুনিম সরু একটা বাণিজ্যিক বিরতি লোক বিরতির পিছত এই যে প্রসঙ্গ যে নির্বাচনত অমুকে অমুক করেছে আমি জেলত ভরাই দিম বিভিন্নজনে বিভিন্ন সময়ত এনেকুৱা ধরনের বাক্যবান নিক্ষেপ করে আহিছে কিন্তু মূরকত সেয়া নহয়গে কিয় নহয়গে উত্তরটা লবলে চেষ্টা করি সরু একটা বিরতির পিছত আপনারা চাই আছে মিড মর্নিং আর এই মুহূর্তে আমি কথা পাতি আছো 2021-র যে ফাইনাল ফাইনালত কি হব ফাইনালত ইস্যু আহিব এডিএফর জহিরুল ইসলামে কৈছে বিভিন্ন ইস্যু বিভিন্ন সময়ত চর্চিত হয় কিন্তু সময়ত সেই ইস্যুবোৰ ইস্যু হয়ে নাথাকে প্রাধান্য লাভ করে নাচ গানের রাজনীতিয়ে বা বিভিন্ন ধরনের প্রসঙ্গ আহে ইস্যু ভিত্তিক প্রসঙ্গের মাজতো কিন্তু অঞ্চল ভিত্তিক কথা আহে ক্যান্ডিডেট বা প্রার্থীর ভিত্তিক কথা আহে তেনেকুৱা ধরনের কথার ক্ষেত্রে মূল যিবোৰ ইস্যু সেইবোৰ ইস্যু গৌণ হয়ে পড়ে রাজনীতিত সেয়াই করে আহিছে রাজনৈতিক দলসমূহে বিজেপিও সেই ধরনেরই হয়তো আগুয়াই নিব সুভাষ দত্ত কিছুমান কথা খোলোচাকৈ স্বীকার করব নয় কিন্তু ইস্যুবোৰ ইস্যু হয়ে নাথাকে ইস্যুবোৰ যেটু কয় আসলতে এড়াই চলি একটা বেলেগ ধরনের ইস্যু একটা পরিবেশ সৃষ্টি করে দিয়া হয় রাজনীতির মাজত আর সেই করাত বিজেপিও সিদ্ধহস্ত নাই সব 2016-র নির্বাচনের পূর্বে যেখানে প্রতিশ্রুতি আছিল সেই নির্বাচনী প্রতিশ্রুতিবিলাক এতিয়া কিছু সলনি হয়েছে তার মানে 2016-র যেটা আমি সরকার করেছিল সেই সময় রাস্তা পদূলি অবস্থান আসে এটা 19,500 কিলোমিটার রাস্তা পকীকরণ করা হল আমার রাজ্যখানে আর যুক্ত সময়ত আমার সরকারের দায়িত্বভার গ্রহণ করেছিল বিত্তীয় ব্যবস্থা একদম সাংঘাতিকভাবে বেয়া আসে ক্ষতবিক্ষত অর্থনৈতিক অবস্থার যোগেদি আমি আমার দায়িত্বভার গ্রহণ করা হয়েছিল আজি রাইজে এই কথা বতরাবিল বিশ্লেষণ করব এটা রাইজে চাব যে মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল ডাঙরিয়া এই কার্যকালত প্রায় মানে আমার রাজ্যখনের 27 লাখ কৃষকে
আজি সাহায্য লাভ কৰিবলৈ সক্ষম হৈছে। 5,000-5,000 টকাকৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ফালৰ পৰা কৃষি সঁজুলি ক্ৰয় কৰিবৰ কাৰণে দিয়া হৈছে। প্ৰত্যেকখন গাঁৱত এখন এখন ট্ৰেক্টৰ দিয়া হ'ল। আজি আমাৰ 39,34,000 আমাৰ শৌচাগাৰ যিটো স্বচ্ছ ভাৰত অভিযানত এইখিনি বনাই সম্পূৰ্ণ কৰা হৈছে। 5,19,000 প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ নিৰ্মাণ ইতিমধ্যে সম্পূৰ্ণ হৈছে। আমাৰ ৰাজ্যখনৰ 630খন দলং ইতিমধ্যে কাঠৰ দলং পকীকৰণ হিতাধিকাৰী সৃষ্টিত অভিলেখ কৰিছে বিজেপি। 315খন দলঙৰ নিৰ্মাণ কাৰ্য চলি আছে আৰু জানুৱাৰী মাহৰ ভিতৰত 315খন দলং সম্পূৰ্ণ হ'ব। 8খন মেডিকেল কলেজৰ নিৰ্মাণ চলি আছে, এইমছৰ নিৰ্মাণ কাৰ্য চলি আছে, 5খন ইঞ্জিনিয়াৰিং কলেজৰ নিৰ্মাণ কাৰ্য আৰম্ভ হ'ল। আজি আমাৰ মাজুলীৰ যিখন দলং, এই দলংখনৰ ইতিমধ্যে টেণ্ডাৰ হৈছে। টুইন টাৱাৰৰ প্ৰজেক্টটোৰ গোটেই DPRটো ইতিমধ্যে ছাবমিট হৈছে, এই সম্পৰ্কে টেণ্ডাৰ দুই এদিনতে ওলাব। আৰু তাৰ উপৰিও আজি আপুনি চাওক যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত আমি 100%তকৈ অধিক আমি প্ৰতিশ্ৰুতি পালন কৰিছোঁ। গতিকে জাতি মাটি ভেটিৰ যিটো সমালোচনা কৰিছে, আজি আমাৰ চৰকাৰে কৈছে যে আমি 1,00,000 খিলঞ্জীয়া মানুহক মাটি পট্টা দিম, কিন্তু এতিয়ালৈকে আমাৰ 1,45,000 মানুহক মাটি পট্টা দিয়া হৈছে। জানুৱাৰী মাহৰ ভিতৰত 2,00,000 মানুহক, অসমীয়া খিলঞ্জীয়া মানুহক মাটি পট্টা দিয়াৰ আমাৰ চৰকাৰ যিটো সিদ্ধান্ত, এই সিদ্ধান্তটো কাৰ্যকৰী হ'ব। চৰকাৰখনে কাম কৰিছে, নিষ্ঠাহকে কাম কৰিছে। আজি চাব যে আমাৰ চৰকাৰখনৰ দিনত নুমলীগড় শোধনাগাৰ শোধন ক্ষমতাটো 3 মিলিয়ন মেট্ৰিক টনৰ পৰা 9 মিলিয়ন মেট্ৰিক টন হৈছে। আমাৰ যিটো অইল ছেক্টৰ, এই অইল ছেক্টৰটোত সাংঘাতিক ইনভেষ্টমেণ্ট হৈছে। আজি প্ৰায় 42,000 কোটি টকাৰ যিটো ইনভেষ্টমেণ্ট, আপুনি গঢ়িলৈ কৈ থাকিব, আজি 42,000 কোটি টকাৰ যিটো ইনভেষ্টমেণ্ট, এইখিনি মানে চাব এতিয়া কথাটো হৈছে, চাওক প্ৰতিশ্ৰুতি পালন কৰাৰ ক্ষেত্ৰত, পূৰণ কৰাৰ ক্ষেত্ৰত তুলনামূলকভাৱে কংগ্ৰেছ বা অন্য চৰকাৰতকৈ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ সফল হৈছে। অসম চুক্তি 6 নং দফা আজি আপুনি কওঁতে মই নাই কোৱা, আপুনি কম আৰু। আমাৰ চৰকাৰখনে এতিয়া 6 নং দফাৰ যিটো প্ৰতিবেদন, এই প্ৰতিবেদন পৰীক্ষা নিৰীক্ষা হৈ আছে, সংবিধান বিশেষজ্ঞক দিছে যাতে সাংবিধানিক ৰক্ষা কবচটো খুব সুন্দৰভাৱে দিব পৰা যায়। মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত আমাৰ চৰকাৰখনে নিষ্ঠা সহকাৰে কাম কৰিছে, আৰু এই সততা নিষ্ঠাটো ৰাইজে দেখিছে আৰু উন্নয়নটো ৰাইজে দেখিছে, ৰাইজে পাইছে। সেইকাৰণে BTCৰ নিচিনা জেগাত য'ত আমাৰ 1খন আছিল, তাত আমি 9খন আসনলৈকে যাবৰ কাৰণে আমি সক্ষম হৈছোঁ। আমাৰ মাননীয় ৰাজ্যিক সভাপতি ৰঞ্জিত দাস ডাঙৰীয়াৰ নেতৃত্বত আমাৰ দল শক্তিশালী হৈছে। আজি 45,00,000 আমাৰ কাৰ্যকৰ্তা ভাৰতীয় জনতা পাৰ্টীৰ, আৰু আমি পৃষ্ঠাপ্ৰমুখলৈকে আমাৰ ৰাজ্যখনৰ আমাৰ যি 39খন যি আমাৰ জিলা সমিতি, এই জিলা সমিতিৰ লগত আমাৰ 399টা যি মণ্ডল, আমাৰ যি 6,432টা যি আমাৰ শক্তিকেন্দ্ৰ, 28,000টা বুথত আমাৰ এই যে 45,00,000 কাৰ্যকৰ্তাই যে আমি যে দিনে নিশাই যে কাম কৰি আছোঁ, এই কাম কাজৰ উপৰি চৰকাৰখনৰ যিখিনি জনকল্যাণমূলক আমাৰ কাম কাজ, এই কাম কাজখিনি আগন্তুক 2021 চনৰ নিৰ্বাচনত আমাক জয়যুক্ত হোৱাত সহায় কৰিব। আৰু আমি প্ৰতিটো নিৰ্বাচনত প্ৰমাণ পাইছোঁ নহয়, 14 চনত আমি যিমান ভোট পাইছিলোঁ তাতকৈ 16 চনত বেছি ভোট পাইছোঁ। 16 চনৰ বিধানসভাৰ নিৰ্বাচনতকৈ আমি পঞ্চায়ত ইলেকশ্যন যেতিয়া খেলিছোঁ, পঞ্চায়ত ইলেকশ্যন আমি এককভাৱে খেলিছোঁ, তেতিয়া আমি বেছি ভোট পাইছোঁ। আৰু আমি যোৱা লোকসভাৰ নিৰ্বাচনত আমি 9খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছোঁ, আমি 10খন আসনত জয়যুক্ত হৈছোঁ, 10খনৰ ভিতৰত আমি 9খনত জয়যুক্ত হৈছোঁ। গতিকে ভাৰতীয় জনতা পাৰ্টীৰ ভোট আমাৰ ক্ৰমান্বয়ে বাঢ়িছে, ৰাইজৰ সমৰ্থনটো বাঢ়িছে। ৰাইজৰ সমৰ্থন এইকাৰণেই বাঢ়িছে কাৰণ আমি প্ৰত্যেক দিনেই, আমাৰ ভাৰতীয় জনতা পাৰ্টী কাৰ্যকৰ্তাসকলে প্ৰত্যেক দিনে এটা বস্তু চায় যে এই বুথটোত আমাৰ কোন ঘৰ মানুহত আমাৰ চৰকাৰী সুবিধাটো যোৱা নাই। আমাৰ বুথৰ কাৰ্যকৰ্তাসকলে, ৱাৰ্ড মেম্বাৰসকলে, আমাৰ 3 নম্বৰ পৰ্যায়ৰ কৰ্মীসকলে সেইটো চায় যে এই মানুহ ঘৰত আজি আমাৰ টয়লেটটো দিয়াৰ কথা আছিল হৈছেনে, এই মানুহ ঘৰত বৃদ্ধ পেঞ্চনটো পাইছেনে, এই মানুহঘৰে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰটো পাব লাগে তেখেতে পাইছেনে, নিৰন্তৰভাৱে আমাৰ ডেইলি আমাৰ প্ৰতিটো বুথত যেতিয়া আমাৰ এই যেতিয়া কাৰ্যক্ৰমটো চলি আছে, আমি ৰাইজৰ ওচৰলৈ যাবৰ কাৰণে আমি সক্ষম হৈছোঁ, কাম কৰাৰ যোগেদি এতিয়া চাওক যে এতিয়া কংগ্ৰেছ UDFৰ যিটো মিত্ৰজোঁট মহাজোঁট, এইটো ছুপাৰ ফ্লপ হৈছে। কাৰণ আজি বদৰুদ্দিন আজমল ডাঙৰীয়াৰ লগত হেলিকপ্টাৰত উঠি ৰিপুণ বৰা ডাঙৰীয়া ইমান প্ৰচাৰ চলোৱাৰ স্বত্তেও আজি UDFও আসন নেপালে আৰু কংগ্ৰেছ দলে 1খন আসন পালে। ঠিক আছে, সুভাষ, ধন্যবাদ জনাইছো। খিলঞ্জীয়া বসতি বনাম BTC যেনেকৈ ৰিজেক্ট কৰিছে, উজনি অসমৰ ৰাইজেও ৰিজেক্ট কৰিব, বা বিভিন্ন অসমৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বতে আগন্তুক সময়খিনিত আমি এই নিৰ্বাচন খেলিম। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমি নিৰ্বাচন খেলিম, ৰঞ্জিত দাস ডাঙৰীয়াৰ নেতৃত্বত আমি নিৰ্বাচন খেলিম। এতিয়া মই এটা কথা স্পষ্ট যে সুভাষদত্তৰ কথাৰ প্ৰায় মই এটা প্ৰশ্ন জেহিৰুল, যে BJPয়ে ভাল পেকেজিং এটা লৈ আগবাঢ়িছে, গতিকে ৰাইজক আকৃষ্ট কৰিব পৰাকৈ সেই পেকেজিং লৈ আগবাঢ়িছে সুভাষদত্তৰ কথাৰ পৰা সেইটো স্পষ্ট। আৰু যিধৰণৰ তেওঁ কামৰ খতিয়ান লৈ আছে, এতিয়া দিনটো কৈ থাকিব পৰাকৈ তেওঁৰ হাতত কথা পত্ৰ বা তেনেকুৱা ধৰণৰ আছে, কিন্তু সেই অনুপাতে বিৰোধী ব্যৰ্থ, বিৰোধীয়ে ইছ্যুবোৰ তুলি ধৰিব পৰা নাই, বা যিবোৰ ইছ্যু আছে ইছ্যুবোৰ ডাইভাৰ্ট কৰাৰ ক্ষেত্ৰত BJPয়ে সক্ষম হৈছে। তাৰ কাৰণে 2021তো আমি বৰ ভাল ছবি, এতিয়ালৈকে যদিও ছবিখন স্পষ্ট হোৱা নাই কি হ'বগৈ, তেনেকুৱা ধৰণৰ ভাল ছবি এখন বিৰোধীয়ে আৰু বেছি ৱৰ্ক কৰাৰ, হোমৱৰ্ক কৰাৰ প্ৰয়োজন আছে।
ঠিক আছে আপোনাৰ কথাখিনিত মই কিছু হতাংশলৈকে সন্মত আছো কিন্তু কথা হ'ল আপুনি এটা বস্তু চাব দেই বিজেপিৰ এই বিৰুদ্ধে ইস্যুবোৰ আপুনি যদি ৰাইজৰ মাজত উপস্থাপন কৰিব যায় আৰু শক্তিশালীভাৱে যদি উপস্থাপন কৰিব যায় তেতিয়াহ'লে এটা বস্তু আপুনি চাব বিজেপিয়ে যিসকলে উপস্থাপন কৰে তেওঁলোকক এনেকুৱা এটা লেভেলত গৈ আক্ৰমণ কৰে যিটো নেকি ৰাজনৈতিক মানে বাতাবৰণত সেইটো উচিত নহয় ৰাজনৈতিক কথাবোৰ ৰাজনৈতিকভাৱে উত্তৰ আৰু প্ৰতিউত্তৰ হ'ব লাগে সেইটো ব্যক্তিগত পৰ্যায়ত গৈ পেলাই কাকো আক্ৰমণ আৰু প্ৰত্যাক্ৰমণ কৰিব নালাগে এই কথাটো বিজেপিয়ে জনাটো উচিত দুই নম্বৰ কথা আপুনি যিবোৰ ইছ্যুৰ কথা ক'লে এই ইছ্যুবোৰ বিজেপিয়ে তেওঁলোকৰ যিটোবোৰ আঁচনিৰ কথা ক'লে এই বিজেপিয়ে অসম বা ভাৰতবৰ্ষত কৈ থকা নাই জানো আত্মনিৰ্ভৰশীল অসম আত্মনিৰ্ভৰশীল ভাৰতৰ কথা এওঁলোকে কৈ থকা নাই জানো অথচ আপুনি যদি সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰে তেতিয়াহ'লে এওঁলোকে আত্মনিৰ্ভৰশীল অসম বা আত্মনিৰ্ভৰশীল ভাৰতবৰ্ষ বনোৱা নাই তেওঁলোকে বনাইছে বিজেপি নিৰ্ভৰশীল জনতা এই বস্তুটো তেওঁলোকে হিতাধিকাৰী সৃষ্টিৰ জৰিয়তে এই বস্তুবোৰ বনাইছে কৃষক যিটো কিষাণ ক্ৰেডিট হেৰি আছিলে আঁচনি আছিলে এই আঁচনিত বৃহৎ কেলেংকাৰী হ'ল যিটো নেকি এওঁলোকে চি বি আই কেলেং তদন্ত দিবৰ কাৰণে বাধ্য হ'ল গতিকে এওঁলোকৰ আঁচনি কংগ্ৰেছৰ দিনত প্ৰায় 200খন আঁচনি ৰাণ কৰি আছিলে আৰু বিজেপি সেই 200ৰ ঘৰ চুব পৰা নাই গৈ পেলাই যিবোৰ আঁচনি তেওঁলোকে প্ৰণয়ন কৰিছে আজি অৰুণোদয় আঁচনি 830 টকা 830 টকা দি এনেকুৱা এটা মানে পৰিৱেশ সৃষ্টি কৰিছে যেন তেওঁলোকে আৰু সেই অসমৰ মানুহে কাম কাজ নকৰিলেও হ'ব সেই 830 টকাৰে তেওঁলোকৰ ঘৰ দুৱাৰ সকলোবোৰ চলি গৈ থাকিব কিন্তু এই কথাটো তেওঁলোকে নকয় যে আজিৰ তাৰিখত পিঁয়াজৰ মূল্য 50 টকা এই কথাটো নকয় আলুৰ মূল্য 60 টকা এই কথাটো নকয় মিঠাতেলৰ মূল্য আজিৰ তাৰিখত পাৰ লিটাৰ 150 টকা এই কথাবোৰ নকয় আজিকালি বস্তুৰ যিটো আকাশলংঘী মূল্য এই মূল্যবোৰৰ কথা নকয় এসময়ত তেওঁলোকৰ হৰ্ডিংছবোৰ দেখিছিলোঁ বহুত হৈ মেহেংগাই কি মাৰ আপ কি বাৰ মোদী চৰকাৰ আজিকালি সেই হৰ্ডিংছবোৰ তেওঁলোকে নমাই দিছে আজি পেট্ৰলৰ মূল্য যিটো সেই মূল্যৰ হৰ্ডিংছবোৰ তেওঁলোকে নুমাই দিছে এতিয়া তেওঁলোকৰ ইছ্যুবোৰ কি হ'ল যিবোৰ ইছ্যু তেওঁলোকে এনেকুৱা ইছ্যু কিছুমান সৃষ্টি কৰে এই ইছ্যুবোৰে যাতে জনসাধাৰণৰ মনটো এই সকলোবোৰ কথাৰ পৰা ডাইভাৰ্ট হৈ পেলাই তেওঁলোকৰ এই এই সৃষ্টিকাৰী যিবোৰ মেনুপুলেটেড ইছ্যু তাত যাতে সংপৃক্ত হৈ যাব পাৰে তেনেকুৱা ধৰণেকে তেওঁলোকে ইছ্যুবোৰ সৃষ্টি কৰে বিজেপিৰ এই কথা বতৰাবোৰ অসমৰ ৰাইজে এতিয়া বুজি পাইছে তেওঁলোকৰ যিমানেই হয় তেওঁলোকে এনেকুৱা মই নাই কোৱা যে তেওঁলোকে এটাও ভাল কাম কৰা নাই কিন্তু তেওঁলোকে যিমান ভাল কাম কৰিছে তাতকৈ বহু বেছি বেয়া কাম তেওঁলোকে কৰিছে যিটো আটাইতকৈ বেয়া কামটো হ'ল ৰাইজক প্ৰতাৰণা কৰা ৰাইজক ফাঁকি দিয়া ৰাইজক ফাঁকি দিয়া আৰু প্ৰতাৰণা কৰা কাম ৰাজনৈতিক দলৰ কাৰণে আৰু এটা সামান্য কথা কৈ শেষ কৰি দিওঁ এজেপিৰ লুৰিণজ্যোতি গগৈ তেখেত ৰাজনীতিলৈ আহিছে আমিও অন্তৰৰ পৰা তেখেতক স্বাগতম জনাইছোঁ এজন প্ৰাক্তন সদৌ অসম কৰ্মাৰ সদৌ অসম ছাত্ৰ সন্থাৰ এজন প্ৰাক্তন কৰ্মী হিচাপে সঁচাকৈয়ে ভাল লাগিছে তেখেতৰ দৰে এজন শক্তিশালী ছাত্ৰ নেতা ৰাজনীতিলৈকে আহিছে ছাত্ৰ নেতা ৰাজনীতিলৈকে আহি অসমৰ খালী এটাই অনুৰোধ থাকিব যে আপোচহীন যিটো শব্দ কৈ আছে এই শব্দটোৰ লগতে যাতে কোনোৱে আপোচ নকৰে সেইটোৰ প্ৰতি এটা অনুৰোধ থাকিব আৰু অসমৰ জাতীয় জীৱনৰ অসমৰ সামাজিক সবল ৰূপৰেখা যাতে তৈয়াৰ কৰিব পাৰে তাৰ কাৰণে এক আঞ্চলিক শক্তিশালী প্ৰতিষ্ঠা কৰিব পাৰে তাৰ বাবে অনুৰোধ এনে কিন্তু লুৰিণজ্যোতি গগৈ আজমল চাহৰ লগতো বহিছে মাজে মাজে হুজাইত বহিছে বুলি মানে বাতৰি ওলাইছে এইটো ভাল কথা জেহিৰুলা যেনেকে ধৰণে কৈছে গ্ৰাফিক্সে এইটো নকয় গ্ৰাফিক্সে কি কয় যে লাষ্ট 4.5 ইয়াৰ্ছত 4.5 বছৰত আমাৰ ৰাজ্যখনৰ মাছৰ উৎপাদন বাঢ়িছে আমাৰ ৰাজ্যখনৰ কৃষিৰ উৎপাদন বাঢ়িছে পাচলিৰ ক্ষেত্ৰত আমি স্বাৱলম্বী আমাৰ ৰাজ্যখন পাচলিৰ ক্ষেত্ৰত স্বাৱলম্বী আমি লকডাউনৰ সময়তে গম পাইছোঁ যে আমাৰ ৰাজ্যখনৰ চাহিদা পূৰণ কৰাৰ উপৰিও আমাৰ ৰাজ্যখনৰ কৃষকৰ উৎপাদিত যিবিলাক শাক পাচলি এই শাক পাচলিবিলাক আমাৰ চুবুৰীয়া ৰাজ্য পশ্চিমবংগলৈ ৰপ্তানি হৈছে আমাৰ শ্বিলঙলৈকে ৰপ্তানি হৈছে বা অন্যান্য ৰাজ্যবিলাকলৈ ৰপ্তানি হোৱাৰ উপৰিও ইতিমধ্যে ডুবাই ছিংগাপুৰ হংকঙলৈকে আমাৰ কাৰ্গো টাৰ্মিনেলৰ যোগেদি এইটো এক্সপৰ্ট হৈছে ইয়াৰ উপৰিও আজি দুগ্ধ উৎপাদনৰ ক্ষেত্ৰত ৰাজ্যখন আজি আগবাঢ়ি গৈছে বা অন্যান্য উৎপাদনৰ ক্ষেত্ৰত আগবাঢ়ি গৈছে গতিকে আজি চাব যে কিছু কিছু ক্ষেত্ৰত আজি এম এছ এম ইবিলাকৰ উৎপাদন বাঢ়িছে আজি যদি আপুনি ইয়াৰ পৰা শৰাইঘাট দলঙৰ পৰা যদি আপুনি ব্ৰহ্মপুত্ৰ নদীৰ দক্ষিণ পাৰে যদি আপুনি যায় একদম আপ টু মানে গোৱালপাৰা আমাৰ যথেষ্ট সংখ্যক এম এছ এম ই বহিছে এইফালে আমাৰ কমলপুৰৰ ফালে যদি আপুনি যায় সেইফালে যথেষ্ট সংখ্যক এম এছ এম ই ইতিমধ্যে স্থাপন হৈছে গতিকে উদ্যোগিক উৎপাদনৰ ক্ষেত্ৰখনতো আমি যথেষ্ট প্ৰত্যাহ্বানৰ মাজতো আমাৰ ৰাজ্যখন আগবাঢ়ি গৈছে যে সকলো ক্ষেত্ৰত নিগেটিভ কথাবিলাক কৈ থাকিলে মানে ভাল নহয় এতিয়া চাব এতিয়া কেলকাতাৰ পৰা আমাৰ ইয়ালৈকে এতিয়া আমাৰ কাৰ্গো জাহাজবিলাক চলিবলৈ আৰম্ভ কৰিছে ব্ৰহ্মপুত্ৰৰ যিটো জলপথ এই জলপথেদি জাহাজ চলাচল কৰাৰ যোগেদি আমাৰ এতিয়া যিবিলাক সামগ্ৰী এতিয়া যে এই মূল্যবৃদ্ধিৰ কথাটো যে কৈ থাকে মূল্যবৃদ্ধিটো এইকাৰণে হয় কাৰণ আমি বাহিৰৰ ৰাজ্যৰ পৰা বস্তু আনিবলগীয়া হয় আমাৰ ট্ৰেন্সপৰ্টেশ্যনতে বহুত পইচা গুচি যায় সেইকাৰণে এতিয়া চৰকাৰখনৰ যিটো দৃষ্টিভংগী যে আজি আমি চিটাগং পৰ্টৰ আমি এক্সেছ পাইছোঁ আমাৰ পাণ্ডু পৰ্টলৈকে এতিয়া আমাৰ কাৰ্গো জাহাজাহাৰ আৰম্ভ কৰিছে গতিকে এইবিলাক হৈছে ৰাজ্যৰ ৰাজনীতিত এটা ইতিবাচক দিশ গতিকে অৰ্থনৈতিক উন্নয়নৰ ক্ষেত্ৰত আমাৰ ৰাজ্যখন আজি আগবাঢ়ি গৈছে আজি আমাৰ অন্যান্য যিবিলাক আমি যদি আজি যদি আপুনি চাই যে চাহপাত চাহপাতৰ কেঁচা পাতৰ মূল্য এবাৰ যথেষ্ট সংখ্যক কৃষকে লাভ কৰিছে
কেঁচা পাটৰ উৎপাদন এবাৰ বাঢ়িছে ঠিক আছে ঠিক আছে পজিটিভ উদাহৰণ বহুত আছে যিখিনি পজিটিভ উদাহৰণ আছে অলপ অলপ বিৰোধী দলবিলাকক ক'ব লাগে ভাল কামখিনি ভাল বুলি ক'ব লাগে যেনেকৈ আজমল ডাঙৰীয়াৰ কিছুমান কথা আমি ভাল বুলি ক'ম ঠিক আছে আজমল ডাঙৰীয়াৰ যিটো পাৰফিউম পাৰফিউমটো ভাল বুলি আমি কওঁতো গতিকে আমাৰ চৰকাৰখনে কৰা ভাল কামখিনিকো তেখেতসকলে যদি কৰা ঠিক আছে সুভাষ কৰিব লাগিব ভালটো ভাল বুলি কওক না ঠিক আছে আমি আপোনালোকক পাৰফিউমটো ভাল বুলি কৈছো ঠিক আছে ঠিক আছে সুভাষ চৰকাৰে কৰা নোটবন্দীৰ ফলত 45 লাখ এমএছএমই বন্ধ হৈছে এই কথাখিনি আপোনালোকক আমাৰ ইয়াত এমএছএমই বাইছে আমাৰ এমএছএমই বন্ধ হয় নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল পলিসি ৰিফৰ্মৰ কথা কৈছিলে নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল পলিসিৰ ৰিফৰ্ম নহল সামান্য দুটা ইণ্ডাষ্ট্ৰি আছে তো সামান্য দুটা ইণ্ডাষ্ট্ৰি আপোনালোকে পুনৰুজ্জীৱন কৰিব নোৱাৰিলে সুভাষ দা সামান্য দুটা ইণ্ডাষ্ট্ৰি আপোনালোকে দিয়া প্ৰতিশ্ৰুতি মতে সামান্য দুটা ইণ্ডাষ্ট্ৰি আপোনালোকে পুনৰুজ্জীৱন কৰিব নোৱাৰিলে মানুহে আত্মহত্যা কৰিবৰ কাৰণে বাধ্য হল আপোনালোকে কৈছে যে মেচিন যেতিয়া বেয়া হৈ যায় মেচিন যেতিয়া বেয়া হৈ যায় সেই বেয়া মেচিন সুভাষ দা তাতে কেইকোটি টকা ইনভেষ্টমেন্ট আছে নতুন মেচিন বহুতহে ভাল কথা ঠিক আছে আমি সৰু বিৰতি এটা ল'ম বিৰতিৰ পিছত আলোচনা অব্যাহত ৰাখিম আচলতে পজিটিভ নিগেটিভ দুয়োটাই আছে আৰু পজিটিভ নিগেটিভ দুয়োটাকে স্বীকাৰ কৰিব লাগিব সৰু এটা বিৰতি লৈছোঁ বিৰতিৰ পিছত উভতি আহিম এই আলোচনালৈ আপোনালোকে চাই আছে মিড মৰ্ণিং আৰু আজি কথা পাতি আছোঁ বিটিচি নিৰ্বাচনী ফলাফলৰ আগ ধৰি 2021ত কি হ'ব যথেষ্ট গুৰুত্বপূৰ্ণ মতামত আমি বিভিন্ন অতিথিৰ পৰা পাইছোঁ আৰু প্ৰতিটোগৰাকী অতিথিয়ে কৈছে যে 2021ৰ নিৰ্বাচন পৃথক হ'ব পৰিষদীয় নিৰ্বাচনৰ সৈতে ইয়াৰ তুলনা নহয় যিহেতু আপুনি বিৰতিলৈ যোৱাৰ সময়ত এটা গুৰুত্বপূৰ্ণ অভিযোগ আনি ক'লে যে বিজেপিয়ে যিটো কথা কয় সেই কথা 2016ত যি কথা কৈছিল সেই কথা আজি ফলৱতী হোৱা নাই কিন্তু সেই কথাখিনি ৰাইজৰ কাষো চপা নাই তেনেকুৱা ধৰণৰ এটা ধাৰণা হয় যে জোৰকৈ বিৰোধীৰ ফালৰ পৰা আজি প্ৰধান বিৰোধী দল কংগ্ৰেছৰ ফালৰ পৰাও হওক বা আপোনালোকৰ ফালৰ পৰাও হওক কথাখিনি এতিয়ালৈকে গৈ পোৱা নাই তেনেকুৱা ধৰণৰ ধাৰণা আপোনাৰ হয় নেকি মই আত্মপক্ষ সমালোচনা কৰাৰ কথাও কৈছোঁ যে বিৰোধীয়ে অলপমান চিন্তা চৰ্চা কৰাৰ প্ৰয়োজন আছে বিৰোধীয়ে নিজৰ যিমানখিনি কাম কৰিবলগীয়া আছে তেওঁলোকে কৰি আছে আৰু যিখিনি বাকী আছে সেইখিনিও কৰিবলগীয়া আছে বহুখিনি কথা ৰাইজৰ মাজত লৈ যাবলগীয়া বিৰোধীৰ দায়িত্ব আৰু কৰ্তব্য কিন্তু কোনোবাখিনিত যেন কোনোবাখিনিত এই কথাটো ময়ো স্বীকাৰ কৰোঁ যে আমি কোনোবা নহয় কোনোবাখিনিত কিছু পৰিমাণে ৰাইজৰ ওচৰত এই কথাবোৰ লৈ যোৱাৰ ক্ষেত্ৰত যেন আমি কৰবাখিনিত ব্যৰ্থ হৈছোঁ বা ৰাইজক জনোৱাৰ ক্ষেত্ৰতো যেন কোনোবাখিনিত ব্যৰ্থ হৈছোঁ এই কথাটো মই এনেকুৱা এগ্ৰেছিভ নহয় যে এই কথাটো নাই আমি এনেকুৱা হ'বই নোৱাৰে বুলি মই তেনেকুৱাকৈ নকওঁ পলিটিক্সত এইখিনি থাকিব কোনোবাখিনিত আমাৰ লেফ্টছ থাকি যাব যে লেফ্টছ আছে কাৰণেতো আজি আমি বিৰোধী লেফ্টছ আছে কাৰণে বিৰোধী কিন্তু মই আগতেও কৈ গৈছোঁ ইয়াৰ আগতেও কৈ গৈছোঁ যে এই কথা বতৰাবোৰ আমি ৰাইজৰ মাজত যেতিয়া লৈ যাব বিচাৰোঁ বা বিজেপিৰ জনবিৰোধীয়ে হওক বা ৰাজ্য বিৰোধীয়ে হওক যিবোৰ কথা কাম কৰে তেওঁলোকে এই কামবোৰ যেতিয়া আমি ৰাইজক ক'বলৈ যাওঁ বা কৰিবলৈ যাওঁ তেতিয়া কিন্তু বিজেপিয়ে এটা লেভেলত গৈ পাৰ্চনেল লেভেলত আক্ৰমণ কৰে সেই কথাটো মই আগতেও কৈছোঁ এতিয়াও কওঁ যে সেইটো কৰিব নালাগে দুই নম্বৰ কথা আমাৰ সুভাষ দাই অভিযোগ কৰিছে যে আমি ভাল কামবোৰ বিজেপিয়ে কৰা ভাল কামবোৰ আমি হেনো নকওঁ না আমি স্বীকাৰ কৰোঁ বিজেপিয়ে ভাল কাম কৰিছে সেইটো হ'ল গোটেই দেশৰ লগতে অসমতো শৌচাগাৰ নিৰ্মাণ কৰিছে এই কথাটো আমি কওঁ লগতে আমি এই কথাটোও কওঁ যে আপোনালোকে যিমান শৌচাগাৰ নিৰ্মাণ কৰিছে সিমান তাত মানে সেই অনুপাতে কি বুলি কয় অসমত আপোনালোকৰ যিমানখিনি দায়িত্ব আছিল যে অসমত ইঞ্জিনিয়াৰিং কলেজেই হওক মেডিকেল কলেজেই হওক বা শিক্ষানুষ্ঠানেই হওক টেকনিকেল অনুষ্ঠানবোৰেই হওক এই সকলোবোৰ তেওঁলোকৰ কৰাৰ প্ৰয়োজনীয়তা আছিল বুলি আমি বাৰম্বাৰ কৈ আহিছোঁ আমি এই কথাটোও কওঁ তেওঁলোকে যিমানবোৰ আঁচনি ৰাইজৰ মাজত দিছে এই আঁচনিবোৰ এওঁলোকে দাবী কৰে যে এই আঁচনিবোৰ 100% ফলপ্ৰসূ হৈছে কিন্তু আমাৰ দৃষ্টিত হৈছে এই আঁচনিবোৰ দুনিয়াৰ কেলেংকাৰী হৈছে সাধাৰণ মানুহলৈকে গৈ পোৱা নাই আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল এওঁলোকৰ আঁচনিবোৰত সম্পূৰ্ণভাৱে পাৰ্চিয়েলিটি কৰা হৈছে তাত শ্ৰেণী বিভাজন কৰা হৈছে যে যিসকল মানুহে বিজেপিক ভোট দিয়ে বা বিজেপিক সমৰ্থন কৰে তেনেবোৰ মানুহে এওঁলোকৰ আঁচনিৰ পৰা ফলপ্ৰসূ হৈছে বা এওঁলোকৰ আঁচনিৰ পৰা লাভান্বিত হৈছে বুলি এনেকুৱা বহু ধৰণৰ অভিযোগ কৰিছে মই বাকী অভিযোগখিনিৰ কথা নকওঁ সুভাষ দত্ত এই কথাটো যদি কৰবাটো হৈছে এটা যদি উদাহৰণ আছে আপোনালোকে কেৱল বিজেপিৰ মানুহক গুৰুত্ব দিয়ে এই কথাটো কিন্তু ময়ো গৰিহণা দিওঁ যিহেতু গঢ়িত কাম এই কথাটো কোনো বুদ্ধি হোৱা উচিত আপুনি গৰিহণা দিয়ক তাৰমানে গৰিহণা ক'ত ক'ত দিয়ক মই কৈছোঁ দক্ষিণ হালমৰা মানকাছাৰ আপোনাৰ এইফালে লক্ষীপুৰ এই আমাৰ বাঘবৰ জনিয়া এই ঠাইবিলাকত যে মানুহে যে আজি যে গেছৰ চিলিণ্ডাৰ যে পালে সংযোগ যে পাইছে আজি যে শৌচাগাৰ যে পাইছে প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ যে পাইছে এতিয়া অৰুণোদয় আঁচনি যে জনিয়া সমষ্টিৰ মানুহে যে পাব আজি বাঘবৰ আজি এই যে দক্ষিণ হালমৰা এই যে মানুহবিলাকে যে পাব এই যে পাইছে আপোনালোকে ফিল্ডত খবৰ লওক পাইছেনে নাই
সকলোকে সমানভাৱে যদি চোৱাটো যদি চৰকাৰখনৰ যদি দুখ হৈছে যদি সম অধিকাৰৰ ভিত্তিত যদি সকলোকে সমমৰ্যাদা প্ৰদান কৰাটো যদি চৰকাৰখনৰ ভুল হৈছে তেতিয়াহ'লে যিসকল ৰাইজে পাইছে জেহেৰৰ কথাখিনি তেখেতসকলে শুনি আছে নহয় আজি ধৰ্মীয় সংখ্যালঘুসকলক ইণ্ডিকেট কৰিয়েতো তেখেতে কথাখিনি কৈছে গতিকে আজি তাৰিখত ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ দিনত ধৰ্মীয় সংখ্যালঘুসকলে যিমানখিনি সা সুবিধা লাভ কৰিছে আজি কৃষকৰ পৰা মহিলালৈকে আজি এই কথা বতৰাবিলাক ধৰ্মীয় সংখ্যালঘু জনসাধাৰণৰ মাজত এই কথাখিনি আছে নহয় যিসকলে বেনিফিটটো পাইছে সমষ্টিটো তাতে আমাৰ বেনিফিচাৰীৰ সংখ্যা হৈছে 45,000 বিজেপি দলৰ কাৰ্যকৰ্তা আছে নেকি তাত আজি ঢিঙত চাব দেই ঢিং সমষ্টিটোত আজি আমিনুল ইছলাম তাত বিধায়ক ঢিং সমষ্টি কৃষকে যিমান পইচা পালে ঢিং সমষ্টিত যিমান ৰাস্তা পদূলি বনিছে ঢিং সমষ্টিত যিমানখিনি আজি এই প্ৰধানমন্ত্ৰী উজ্বলা যোজনাৰ অধীনত গেছৰ সংযোগ পালে এই মানুহখিনি এই ধৰ্মীয় সংখ্যালঘু মানুহখিনি বিজেপি কাৰ্যকৰ্তা নেকি টিভিত চাই থকা এতিয়া DY365টো চবে চাই ন আজিতো তাততো টিভিটো মানুহবিলাকে চাইছে আরে বাবা ই দেখোন মিছা কথা কৈ আছে আমি দেখোন পাইছো আমি বিৰোধীত আছো বুলিয়ে যে আমি শাসক পক্ষক যিকোনো ধৰণৰ কথাৰে আমি কণ্ডেম কৰিম তেনেকুৱা নহয় বিশেষকে মই নকৰো মই যিখিনি কথা কৈ আছো এই কথাখিনি যিখিনি মই কথাখিনি আপুনি 100% শুদ্ধ পাব আপুনি গ্ৰাছৰুটত যাওক আৰু আপুনি যি কৈছে ধৰ্মীয় সংখ্যালঘু নহয় অকল ধৰ্মীয় সংখ্যালঘু অৱস্থা জাগাতে আপোনালোকে এই কামটো কৰা নাই কংগ্ৰেছৰ যিসমূহ জাগাত য'ত নেকি তেওঁলোকৰ প্ৰতিনিধি আছে তাতো এই কথাবোৰ হৈছে যেতিয়া ফৰ্ম আনিব যায় যেতিয়া আপোনালোকে এই অৰুণোদয় আঁচনি ফৰ্ম আনিব যায় আমি এই বস্তুবোৰ আমি তাতে যাই পেলাই চোৱাৰ প্ৰয়োজন নাই তাত আমি চোৱাৰ প্ৰয়োজন নাই আপোনালোকৰ এই কৰ্মকাণ্ডবোৰ আজিকালি ছ'চিয়েল মিডিয়াৰ যুগ সকলো মানুহে এই কথাবোৰ নিজে নিজে বিসংগতি হৈছে এই কথাটো স্বীকাৰ কৰক হয় আমি বৈষম্য কৰিছো কোনোবা কিন নহয় কোনোবা কিন এই যে আমাৰ যে অভিজিৎ মজুমদাৰ যে ইয়াত বহি আছিল আমাৰ লগত কংগ্ৰেছ দলৰ এজন মুখপাত্ৰ হঠাৎ এই টকশ্ব' চলি থকাৰ মাজতে তেখেতৰ ভাতৃৰ অকণমান স্বাস্থ্যটো বেয়া হৈছে বুলি আমি গম পাওঁ তেখেত উঠি গৈছে গতিকে আমি এই শ্ব'ৰ পৰা তেখেতৰ আহ আৰোগ্য কামনা কৰিছোঁ কাৰণ কংগ্ৰেছ দলৰ এজন নেতা ইয়াত আছিলে আমাৰ লগত একেলগে বহি তেখেতৰ ভাতৃ হঠাৎ মানে স্বাস্থ্যটো বেয়া হৈ গৈছে গতিকে গুচি যাব লগা হৈছে গতিকে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে তেখেত অতি সোনকালে আৰোগ্য হয় ধন্যবাদ জনাইছোঁ আৰু আমি শুভেচ্ছা জনালোঁ জহিৰুল ইছলাম আৰু সুভাষ দত্ত দুয়োজনকে আমি বিধানসভাত দেখিবলৈ পাম 2021ত সেই আশা আমি ৰাখিলোঁ বেলেগ আৰু মন্তব্য নিদিওঁ দুয়োজনকে আমি আশা কৰিছোঁ দেখা পাম বুলি আৰু পৰৱৰ্তী সময়ত আমি পুনৰ আলোচনা কৰিম 2021ৰ ৰণাংগনত আচলতে কি হ'বলৈ গৈছে সমালোচনা বা প্ৰতি সমালোচনা থাকিব কিন্তু তাৰ মাজতো ৰাজনীতি অব্যাহত থাকিব বিদায় লৈছোঁ নমস্কাৰ 12 বজাত আহি আছে ব্ৰেকিং নিউজ চাই থাকিব DY365